নমস্কাৰ প্ৰিয় দৰ্শক মোৰ নাম পাৰ্থ বৰাৰ প্ৰাইম চলে সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক 2024 চনৰ পিছত অসমত একো সমস্যা না থাকিব অসমৰ জীৱৰ জ্বলন্ত সমস্যা হে সমস্যা মুনৰ সমাধান সূত্ৰ এই অহা দুবছৰতে উলিয়াব এই দাবী কাৰ এই দাবী হৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহৰ যোৱা দেওবাৰে হায়দৰাবাদত ভাৰতীয় জনতা পাৰ্টিৰ যিখন ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহকৰ বৈঠক অনুষ্ঠিত হৈছিল এই বৈঠকত এই কথা সদৰি কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰীজনে অতি উৎসাহজনক কথা অসমৰ পৰা যদি সকলো জ্বলন্ত সমস্যা নোহোৱা হৈ যায় 2024ৰ ভিতৰত অৰ্থাৎ অহা দুবছৰৰ ভিতৰত অসমবাসী নিতান্তই সুখী হ'ব কিন্তু ইয়াত দুটা কথা প্ৰথম কথাটো হৈছে 2024 চনত লোকসভাৰ নিৰ্বাচন সাধাৰণ নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু দ্বিতীয়টো হৈছে উত্তৰ পূবৰ যিবোৰ জ্বলন্ত সমস্যা যিবোৰ সমস্যা 1947 চনৰ পৰা এতিয়ালৈকে সমাধান নহ'ল বিভিন্ন সমস্যা কি সমস্যা কিন্তু সমস্যাৰ তালিকা গৃহমন্ত্ৰীগৰাকীৰ ফালৰ পৰা বা বিজেপিৰ ফালৰ পৰা সেই তালিকাখন অহা নাই কিন্তু দুবছৰৰ ভিতৰতে সমস্যাবোৰ নিৰ্মূল হ'বনে যদি হয় কেনেকৈ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা আৰু আজিৰ প্ৰাইম শ্ব'ত এই বিষয়টোৱে এই প্ৰশ্নটোৰে এই উত্তৰৰ সন্ধান বিচাৰি আমাৰ এক ঘণ্টীয়া যাত্ৰা আৰু এই যাত্ৰাত আমাৰ সংগী হৈছে বিজেপিৰ মুখপাত্ৰ ডক্টৰ দেৱজিৎ মহন্ত আমাৰ সৈতে কিছু সময়ৰ পাছতে উপস্থিত হ'ব কংগ্ৰেছৰ মুখপাত্ৰ গোপাল শৰ্মা আমাৰ সৈতে আছে ৰাইজৰ দলৰ মুখপাত্ৰ লক্ষ্যজ্যোতি গগৈ আৰু আমাৰ সৈতে আছে ইণ্ডিপেণ্ডেণ্ট এনালিষ্ট বিশ্লেষক ৰাজনৈতিক বিশ্লেষক শ্যাম কানু মহন্ত তেওঁ দিল্লীৰ পৰা সংযুক্ত হৈ আছে পোনে পোনে মই শ্যাম কানু মহন্ত ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাব বিচাৰিম ইতিমধ্যে মই বৰ্ণনা দিলোঁৱেই কি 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 বিষয়ত আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ ইতিমধ্যে মই জনাইছোঁৱেই অসমৰ ভাৰতবৰ্ষৰ গৃহমন্ত্ৰীগৰাকীয়ে কৈছে 2024 চনৰ পিছত অসমৰ কোনো সমস্যা নাথাকিব যদি অসমৰ সমস্যাবোৰৰ তালিকাখন এখন তালিকা মই প্ৰস্তুত কৰি আনিছিলোঁ তালিকাখনৰ যদি মই গাই দিওঁ প্ৰথমতে আছে বানপানীৰ সমস্যা তাৰপিছত গৰাখহনীয়া তাৰপিছত পাহাৰস্খলন বা ভূমিস্খলন তাৰপিছত আহি পৰে উগ্ৰপন্থীৰ সমস্যা তাৰপিছত ছয় জনগোষ্ঠী জনজাতিকৰণ তাৰপিছত অসম চুক্তি ৰূপায়ণ বিশেষকৈ 6 নং দফা তাৰপিছত অবৈধ বাংলাদেশী মুক্ত অসম শুদ্ধ NRC প্ৰকৃতি বিনষ্ট নকৰাকৈ উন্নয়ন আন্তঃৰাজ্যিক সীমা সমস্যা অসমীয়া ভাষালৈ সংকট আৰু 12 নম্বৰ সমস্যাটো হৈছে 1951 চনক ভিত্তিবৰ্ষ কৰি অসমৰ খিলঞ্জীয়া জনতাক যি সুৰক্ষা প্ৰদান কৰাৰ কথা সেই সুৰক্ষা প্ৰদান কৰা বানপানীৰ পৰা আহিম মহন্ত ডাঙৰীয়া এইবাৰ অসমে অসম এক প্ৰকাৰ বিধ্বস্ত হৈ গ'ল প্ৰি মনচুন যি বানপানী অসমত দেখা পোৱা গ'ল অসমৰ লোকচানৰ যি পৰিমাণ সেয়া হৈছে 3340 কোটি টকা আৰু যদি আৰু তিনিবাৰ বানপানী হওক এই পৰিসংখ্যাটোক আপুনি 3ৰে পূৰণ কৰিব লাগিব গতিকে তেনেস্থলত বানপানীৰ সমস্যা বা বানপানীৰ সৈতে সহাৱস্থান কৰাটো আমাৰ কাৰণে নিতান্তই প্ৰয়োজন কিন্তু সম্ভৱ হ'ব কেনেকৈ আপুনি আপোনাৰ কি মন্তব্য বা আপুনি কেনেদৰে বিশ্লেষণ কৰে ধন্যবাদ মই ভাবোঁ যে সমস্যা বহুল সমস্যা যথেষ্ট ৰাজনৈতিক অৰ্থনৈতিক ৰাজনৈতিক বুলি প্ৰথম মোৰ সমস্যাটো যদি সমাধান কৰাটো বিচাৰোঁ অসমৰ খিলঞ্জীয়া ৰাজ্যৰ সুৰক্ষা এই সম্পৰ্কে চৰকাৰখনৰ বহু কৰিবলগীয়া আছে বিশেষকৈ NRC 6 নং দফা এইখিনি ক্ষেত্ৰত এক ডিলিমিটেশ্যন সমষ্টি পুনৰ উগ্ৰ আলফা সমস্যাৰ সমাধান সূত্ৰ উত্তৰ পূব বুলি ক'লে NSCN-ৰ লগত বহু বছৰ ধৰি কথা পাতি থকা হৈছে বা বাকী সন্ত্ৰাসবাদী সংগঠনৰ লগত সমস্যা সমাধান সূত্ৰ এই ৰাজনৈতিক কিছু যথেষ্টখিনি আছে চৰকাৰখনে সন্ত্ৰাসবাদী সমস্যা বা আমাৰ হিংসাত্মক আন্দোলন কৰি থকা যিসকল সংগঠন আছিলে তেওঁলোকৰ লগত এটা সমাধান সূত্ৰৰ কাৰণে প্ৰয়াস আৰম্ভ কৰিছে কিন্তু সেই প্ৰয়াসটো এতিয়ালৈকে বানপানী গৰাখহনীয়াৰ ভূমিস্খলনৰ বিষয়টো উত্থাপন কৰিব বিচাৰিছিলো আৰু পুৰা 10 দিন ধৰি মই বিভিন্ন ষ্টেক হোল্ডাৰৰ সৈতে কথা পাতি আছিলো গতিকে এই সমস্যাটো তাৰপিছত আমি পিছৰ সমস্যাসমূহলৈ আহিম কেনেদৰে সমাধান কৰিব পৰা যায় যদি এই ছেগমেণ্টত আমি এইকেইটা কথা পাতি ল'ব পাৰোঁ ডাঙৰীয়া মাছ ধন্যবাদ বানপানীটো মই মূল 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 ইচ্যু বুলি ল'ব খুজিছিলোঁ মই খালি বেকগ্ৰাউণ্ডটো লৈ ল'ব খুজিছিলোঁ বানপানী হয় এই সম্পৰ্কে আমি বিভিন্ন প্লেটফৰ্মত মই ৰাষ্ট্ৰীয় প্ৰচাৰ মাধ্যমত সকলোতে কবলৈ এটা কথা চেষ্টা কৰি আছো 2016 চনৰ এটা ৰিপৰ্ট মতে অসমৰ প্ৰতি বছৰে 10,000 কোটি টকা লোকচান হয় পাৰ্থৰ যিটো ফিগাৰ দিলে সেই 10,000 কোটি টকালৈ আমি গৈ আছো বছৰি লোকচান যোৱা 10 বছৰত অসমৰ 1,00,000 কোটি লোকচান হৈছে অসমৰ জনমূৰীয়া এতিয়া দেশৰ ভিতৰতে পিছপৰা আমাৰ মাননীয় মুখ্যমন্ত্ৰী অসমৰ প্ৰথম 5খন ৰাজ্য ল'বলৈ চেষ্টা কৰিছে তাৰ আটাইতকৈ ডাঙৰ সমস্যাটো হৈছে বানপানীৰ সমস্যা বানপানীৰ সমস্যাত যোৱা 50 বছৰে স্বাধীনোত্তৰ কালত কিমান 72 বছৰে কোনো এক প্ৰয়াস দেখা নগ'ল বানপানী প্ৰতি বছৰে হয় আমি কওঁ যে দান দক্ষিণা দিয়ক ফটো তোলক ফটো তুলি মানুহে কণ্ট্ৰিবিউট কৰে 10,000 1,00,000 আৰু সেইটোৱে আমাৰ বানপানীৰ এতিয়ালৈকে বানপানী খালি 1960 চনৰ মথাৰিখিনি পুনৰ মেৰামতি কৰি মথাউৰিৰ অৰ্থনীতিত বানপানী চলি আছে প্ৰথম মোৰ আহ্বান হ'ব
মাননীয় অমিত শাহ ডাঙৰীয়া আটাইতকৈ ডাঙৰ কথাটো হৈছে 2024ৰ আগত অসমৰ বানপানীৰ সমস্যাৰ কম কৰা অসমৰ বানপানীৰ সমস্যা শেষ নহয় অসমে বানপানীৰ সমস্যা অসমৰ আটাইতকৈ ডাঙৰ সমস্যা এক যদি 10,000 কোটি টকা বছৰি লোকচান হৈ থাকে তাৰ কাৰণে আমাক কি লাগে এটা স্থায়ী সমাধান সূত্ৰৰ প্ৰয়াস লাগে 2024ৰ আগত এই প্ৰয়াসটো যদি কৰিব পৰা যায় কেনেকৈ প্ৰয়াস কৰিব পৰা যায় এটা প্ৰয়াস হৈছে বানপানীৰ লগে সহাৱস্থান সহাৱস্থানৰ কাৰণে আমি কি কৰিছোঁ বানপানীৰ সময়ত দেখিছো মানুহবোৰ হাহাকাৰ হৈছে যদি আপুনি উৰিষ্যাত চাই চাইক্লন ফনি অহাৰ আগতে মানুহবোৰ কিছুমান শ্বেল্টাৰ চেণ্টাৰ লৈ গুচি যায় সেই শ্বেল্টাৰ চেণ্টাৰ সদায় থাকে যদি চাইক্লন আহে শ্বেল্টাৰ চেণ্টাৰ থাকে বাকী সময়ত এইটো কালচাৰেল চেণ্টাৰ ইকনমিক চেণ্টাৰ হয় অসমত এনেকুৱা কিছুমান বানপানীৰ লগত সহাৱস্থান কৰাৰ কাৰণে শ্বেল্টাৰ চেণ্টাৰ কিয় কৰিব পৰা নাযায় প্ৰথম কথা দ্বিতীয় কথাটো হৈছে যিটো আমাৰ নদীখন ড্ৰেজিং কৰিব কিয় নোৱাৰি তাক কি পাৰিলে কি কৰিব এটা চেনেল যদি নেভিগেট কৰিব পৰা যায় সেই নেভিগেট কৰোঁতে কিমান খৰচ পৰিব তৃতীয়তে আমাৰ যিটো ৱাটাৰ কনজাৰ্ভেশ্যন আমাৰ যিটো নদীখন আমাৰ বাতিৰ দৰে আমাৰ যিটো ব্ৰহ্মপুত্ৰ নদীখন এই বাতিটো চাৰিপিনে গেটবোৰ কঢ়িয়াই আমাৰ অসমখন সেয়া নয়ন শৰ্মাই পাৰ্থৰ লগতো কৈছে এইখিনি কথা যে যিমানখিনি আমাজন নদীয়ে ব্ৰহ্মপুত্ৰতকৈ 5 গুণ বৃহৎ আমাজন নদীয়ে যিমান গেট কঢ়িয়াই ব্ৰহ্মপুত্ৰ একে গেট কঢ়িয়াই এই গেটৰ কাৰণে অসমৰ এই অৱস্থা হৈছে বানপানী এই গেট এইখিনি কৰাৰ কাৰণে সয়েল কনজাৰ্ভেশ্যনৰ কাৰণে আমি কি প্ৰয়াস ল'ব পাৰোঁ এই প্ৰয়াসটো এটা চাইণ্টিফিকেলি এইটো কৰিব পৰা যায় ৱাংহো নদীত কৰিছে ঠিক তেনেকৈ কিছুমান ষ্টৰেজ ডেমৰ কথা ক'ব পৰা যায় কিছুমান ৰিভাৰ লিংকিঙৰ কথা ক'ব পৰা যায় আৰু আজি মথাৰী আমাৰ 5,000 কিলোমিটাৰ 4,500 কিলোমিটাৰ মথাৰী আছে তাৰ কিছুমান যিবোৰ ভালনেবল স্পেচ আছে তাত জিঅ' টেক্সটাইল কিয় কমপ্লিট কৰিব পৰা নাযায় এই গোটেইখিনি মিলি এটা কম্প্ৰেহেনচিভ প্ৰকল্প কৰিব পৰা যায় তাত 60,000 টকা খৰচ কৰি খৰচ হ'ব পাৰে অমিত শ্বাহৰ এইটো আহ্বান 2024ৰ আগত যদি এটা প্ৰকল্প কৰি আমি ডিক্লেয়াৰ কৰিব পাৰোঁ তাৰ কাৰণে যদি DPI বনাব পৰা যায় সমস্যা সমাধান কৰিব পৰা নাযাব DPIটো বনাই পেলাই প্ৰক্ৰিয়াটো আৰম্ভ কৰক মই এটা আহ্বান জনাম এইটো যদি সমাধান সূত্ৰ কৰিব পাৰে অসমৰ ৰাইজ আশ্বস্ত হ'ব আৰু এইটো ভেৰি মাছ পচিবল এইটো কৰিব পৰা যায় তাৰ কাৰণে কিন্তু সদিচ্ছা লাগে আৰু তাৰ লগতে ৰাজনৈতিক চেষ্টা লাগে লবিং লাগে সেইকাৰণে পাৰ্থই যদি কৰি আছে আমি যদি কৰিব চেষ্টা কৰিছো এটা প্ৰকল্প লাগে যিটো বানপানীৰ সমস্যাৰ স্থায়ী সমাধান সূত্ৰৰ এক প্ৰচেছ আৰু সেই প্ৰচেছটো আমি কৰিব পাৰোঁ মাননীয় অমিত শ্বাহ ডাঙৰীয়া হয় মহন্ত ডাঙৰীয়া আপোনাৰ আহ্বানটো আছে এই কামটো কৰিব পৰা যায় আৰু তাৰ লগতে মই সংযোজন যদি কৰি দিওঁ চৰকাৰখনে বিজ্ঞান চাইণ্টিফিক কমিউনিটিক শুনিব লাগিব তেওঁলোকে যি পৰামৰ্শ দিছে সেই পৰামৰ্শসমূহ গ্ৰহণ কৰিব লাগিব আৰু তাৰ সমান্তৰালকৈ যিখিনি আপুনি কথা ক'লে প্ৰযুক্তি আছে বিজ্ঞান আছে সেইবোৰ প্ৰয়োগ কৰিব পৰা যায় গতিকে বানপানীৰ সমস্যা সমাধান হ'ব পাৰে যদিহে সদিচ্ছা থাকে সকলোৰে মই এইবাৰ যাব বিচাৰিম ডক্টৰ দেৱজিত মহন্ত আপোনাৰ ওচৰলৈ যিহেতু মই এই মুহূৰ্তত আৰু এটা কথা সংযোজন কৰিব বিচাৰিছোঁ আমাৰ সৈতে সংযুক্ত হৈছে গোপাল শৰ্মা কংগ্ৰেছৰ মুখপাত্ৰ শৰ্মা ডাঙৰী আমি কথা পাতি আছিলোঁ অমিত শ্বাহৰ এটা বক্তব্যৰ আলম লৈ ভাৰতৰ গৃহমন্ত্ৰীগৰাকীয়ে কৈছে অহা দুবছৰত অসমত অসমৰ যিবোৰ জ্বলন্ত সমস্যা সেই সমস্যাবোৰ সমাধান কৰিব পাৰিব অৰ্থাৎ 2024ৰ পিছত অসমৰ কোনো সমস্যা নাথাকে আমি এখন সমস্যাৰ তালিকা বনাইছোঁ কেনেকৈ সমাধান কৰিব পৰা যায় তাৰ আলোচনা কৰিবলৈ আমি চেষ্টা কৰিছোঁ আৰু প্ৰথম অসমৰ সমস্যাকেইটা আমি চিহ্নিত কৰিছোঁ বানপানী গৰাখহনী আৰু পাহাৰ স্খলন বা ভূমিস্খলন গতিকে সেই সমস্যাকেইটা কেনেকৈ সমাধান কৰিব পৰা যায় তাৰে আলোচনা কৰিছিলোঁ আপুনি পলমকৈ উপস্থিত হোৱাৰ কাৰণে আপোনাক ইণ্ট্ৰডাকশ্যনটো মই দিলোঁ মই ডক্টৰ মহন্ত আপোনাৰ ওচৰলৈ যাব বিচাৰিম যিধৰণে শ্যামকানু মহন্ত ডাঙৰীয়াক ক'লে বানপানীৰ সমস্যা সমাধান কৰিব পৰা যায় ইয়াৰ কাৰণে লাগে সদিচ্ছা শাসক দলটিৰ সদিচ্ছা মই তাৰ লগতে সংযোজন কৰিছোঁ বিজ্ঞান চাইণ্টিফিক কমিউনিটিৰ যি পৰামৰ্শ সেই পৰামৰ্শ চৰকাৰখনে গ্ৰহণ নকৰাৰ এক অভিযোগ সময়ে সময়ে উত্থাপন হয় ৰিলিফ এক পৰ্যায়ৰ কাম ৰিলিফ প্ৰদান কৰাটো চৰকাৰৰ দায়িত্ব কিন্তু প্ৰতি বছৰে যদি এনেধৰণে হৈ থাকে অসম কিন্তু কেতিয়াও ভাৰতবৰ্ষৰ পঞ্চমখন উৎকৃষ্ট ৰাজ্যৰ তালিকাত অন্তৰ্ভুক্ত হ'ব নোৱাৰিব আমাৰ নিৰ্বাচনী এক প্ৰতিশ্ৰুতি আছিল যাতে আমি বানপানীৰ সমস্যাৰ সমাধান সূত্ৰ উলিয়াব পাৰোঁ বা সমাধান দিব পাৰোঁ য'ত সমস্যা আছে তাত সমাধান আছে আৰু য'ত সংকট থাকে তাত সম্ভাৱনাও থাকে এতিয়া যদি বানপানীৰ কথা আমি যদি কওঁ বানপানী প্ৰথম কিহৰ কাৰণে হয় বানপানী নিয়ন্ত্ৰণ বুলি ক'লে যিটো বৰষুণৰ অত্যাধিক বৰষুণৰ কাৰণে যিটো হয় এতিয়া অত্যাধিক বৰষুণটোৰ আমাৰ হাতত নাথাকে কিন্তু বানপানীৰ ক্ষেত্ৰত যেনেকৈ কোৱা হয় নদী বান্ধৰ পৰা আৰম্ভ কৰি বিভিন্ন ক্ষেত্ৰত এটা সংযোজন কৰিব বিচাৰিম বানপানী কাৰো বৰষুণ কাৰো হাতত নাথাকে কিন্তু আপুনি গেৰেণ্টি দিব নোৱাৰে এনেধৰণৰ বৰষুণ আকৌ নাহে বুলি অহা বছৰ আকৌ আহিব আহিছো মই আপোনাৰ সেই কথাখিনি লৈকে গতিকে প্ৰযুক্তি আছে সেইটো জনাৰ হয় এইবাৰ যদি আমি চাওঁ
মানে প্ৰতিটো যিটো আমাৰ বানপানী যোৱা দহ বছৰৰ বানপানীৰ ক্ষেত্ৰত যদি আমি এক পৰ্যালোচনা কৰোঁ, এইবাৰো যদি আপুনি বানপানীটো চাই, জেনেৰেলি আগতে বানপানী হ'লে কি হয়, সাধাৰণ অৰ্থত যিটো আপাৰ আছাম, লখিমপুৰ, ধেমাজি এইবিলাকত আমি বানপানীটো প্ৰথমতে পৰিলক্ষিত হয়। কিন্তু এইবাৰ বানপানীৰ ক্ষেত্ৰত আপুনি যদি চাই, বিশেষকৈ শিলচৰ যিটো বহু বছৰৰ মূৰত হৈছে আৰু দ্বিতীয়তে নামনি অসমৰ ফালে হৈছে, তাত হয়তো বিভিন্ন কাৰণ বিভিন্ন ক্ষেত্ৰত আমি উলিয়াব পাৰোঁ, কিন্তু এইবাৰ বানপানীৰ টোটেলি যিটো আমি পৰিক্ৰমা যদি চাওঁ, আগৰ বানপানীৰ লগত এইবাৰ নিমিলে। দুটা কাৰণত হয়, তাতে এটা হৈছে অত্যাধিক যদি 15-20 cm মানে চেণ্টিমিটাৰত যিটো বানপানী হৈছে, সেইটো আমাৰ হিষ্ট্ৰীত, অসমৰ হিষ্ট্ৰীত এতিয়ালৈকে হোৱা নাই প্ৰথম। এইটো নকওঁ যে তেনেকুৱা নহ'লেও আমি, যিহেতু আমি জনপ্ৰতিনিধিয়ে এখন চৰকাৰ, আমি হয়তো ব্যৱস্থা ল'ব লাগিব। তাৰ ক্ষেত্ৰত এতিয়া আপুনি কৈছিলে যিটো সমস্যাটোৰ, মই কৈছিলোঁ সমাধান কেনেকৈ উলিয়াব পাৰি। প্ৰথম কথা সেই এই সমস্যাটোৰ সমাধানৰ কথাটো চাগৈ গৃহমন্ত্ৰীগৰাকীৰ তালিকাত সন্নিৱিষ্ট হৈ আছে, যি বক্তব্য কৰিছে তাত বানপানীৰ সমস্যাৰ সমাধান কৰাৰ কথা সোমাই আছে। নাই, নিশ্চিতভাৱে আছে। চাওক, আমি এনেকুৱা নহয়, এই কথাটো আমি মৰ্মে উপলব্ধি কৰোঁ। আমাৰ যদি 50 লাখ কাৰ্যকৰ্তা আছে, 50 লাখ কাৰ্যকৰ্তাৰ ভাই, ভনী, পিতৃ, মাতৃ, তেখেতসকলো বানপানীত আক্ৰান্ত হৈছে। গতিকে আমি নিশ্চয় চৰকাৰখন, চৰকাৰ যিহেতু সকলোৰে এটা উমৈহতীয়াভাৱে তেখেতসকলে জনপ্ৰতিনিধিৰ দ্বাৰা গঠিত হয়, তেওঁলোকৰ তেখেতসকলৰ আশা আকাংক্ষা সমস্যাক আমি সমাধান কৰিব লাগিব। তাৰে ক্ষেত্ৰত এতিয়া যদি চাওঁ, আমি বানপানীৰ ক্ষেত্ৰত দুটা আহে। এটা যিটো বানপানীৰ প্ৰত্যেক সময়ত হয়, তাৰে কাৰণে ৰিলিফ মেজাৰ এটা ডিফাৰেণ্ট হয়, আৰু যিখিনি আমি সাজু হ'ব লাগিব, এটা কথা হ'ল, যিটো আমি সাজু হ'ব লাগিব। এইবাৰ এনেকুৱা এটাকৈ চৰ্চিত হৈছে, যিটো নদী বান্ধৰ কাৰণে আমাৰ ইয়াত বানপানীটো বেছিকৈ হোৱা বুলি, বিশেষকৈ ভূটানৰ পৰা এইটো নদী বান্ধৰ কণ্ট্ৰলটো নথকাৰ কাৰণে হোৱা বুলি কয়। 2019 চনত আমি হয়তো কওঁতে বহুত ক'ব পাৰোঁ, 2019 চনত এখন আইন পাছ হৈছিলে লোকসভা আৰু ৰাজ্যসভাত, ডাম ছেফটি বিল বুলি। ভাৰতত এতিয়ালৈকে, ভাৰত হৈছে পৃথিৱীৰ ভিতৰত তৃতীয় সৰ্ববৃহৎ দেশ যিয়ে ডাম ছেফটিৰ ক্ষেত্ৰত চাইনা আৰু আমেৰিকাৰ পিছতে আছে। প্ৰায় 7,255 আমাৰ ডাম আছে, আৰু এই ডামবিলাকৰ যদি আপুনি ইতিহাসটো চাই, ভূটানৰ ডেম কিটাটো বিদেশৰ ডেম, অন্য দেশৰ ডেম, তাৰে 4টা ডেম আছে, তাৰে 2টা ভাৰতৰ সহযোগিতাত আছে। ডেম যেতিয়া আমি ভাৰত চৰকাৰে দিম, এনিৱে আপুনি আমেৰিকা কওক, চাইনা কওক, যেতিয়া নদীৰ যিটো খৰস্ৰোতাই যিটো পানী আনিব, সেই পানীখিনি কিমানলৈকে আহিব পাৰে, সেই তাৰে কাৰণে এটা ৰিচাৰ্চ থাকে, সেই পানীখিনি কিমানলৈকে আহিব পাৰে, আৰু সেই পানীখিনি অহাৰ কাৰণে তাৰ যিটো নামনিৰ ফালে যিবিলাক অঞ্চল থাকে, সেই অঞ্চলত কিদৰে এফেক্ট হ'ব পাৰে, তেনেকুৱা এখন পৰ্যালোচনা কৰে। কিন্তু মই সেইকাৰণে কৈছোঁ যে অসমৰ ইতিহাসত এইবাৰ প্ৰথমবাৰৰ কাৰণে যি ধৰণত বানপানী হৈছে, 15-20 cm, সেইটো এটা সৰ্বভাৰতীয় পৰ্যায়ত চালে এইবাৰ পঞ্চম বুলি কয়, আৰু অসমৰ ক্ষেত্ৰত এইবাৰ প্ৰথম বুলি কয়। ইয়েছ, মই এইটো নকওঁ, চৰকাৰ হিচাপে আমাৰ দায়িত্ব আছে, আমি কৰিম, তাৰে কাৰণে বিভিন্ন পদক্ষেপ লোৱা হৈছে। এতিয়া কিছুমান কথা কেনেকুৱা হয়, হাই লেভেল কমিটি যেতিয়া বনাই দিয়াৰ সময়ত যিখিনি ডিছকাশ্যন হৈ থাকে, তাকতো আমি ডিক্লেয়াৰ কৰিব নোৱাৰোঁ যেতিয়ালৈকে, মানে মই পুনৰ চলাই আহিম, চৰকাৰৰ সদিচ্ছা আছে, চৰকাৰে কৰিব বিচাৰিছে, তাৰ সমান্তৰালকৈ আপুনি লাইন এটা এড কৰি দিওঁ। বহুতে এইটো কয় যে বানপানীক আমি ৰাষ্ট্ৰীয় সমস্যা ৰূপে কিয় ঘোষণা নকৰোঁ, আমি সেইটো প্ৰশ্ন সোধাই নাই, ৰাষ্ট্ৰীয় সমস্যা ৰূপে ঘোষণা কৰিলে যে সমাধান হ'ব, নাই এইটো কথা মই এইকাৰণে এড কৰি দিওঁ। বহু সময়ত যিহেতু আমি চৰকাৰ থকাৰ কাৰণে আমি দেখিছোঁ এইবাৰ ছ'চিয়েল মিডিয়াত বহুত ধৰণে এই কুৱেশ্যনটো কৰিছে। একচুৱেলি ৰাষ্ট্ৰীয় সমস্যা সমাধান কৰিব লাগিলে যিটো SDRF আৰু NDRF থাকে, তেখেতসকলে ফাইনেন্স কমিশ্যনলৈকে এখন প্ৰতিবেদন পঠাব লাগে, আৰু সেই প্ৰতিবেদনত ৰিফ্লেক্ট হ'ব লাগিব যিটো লাষ্ট লোকপিয়ল থাকে, যেনেকৈ আমাৰ 2011 লোকপিয়ল, তাৰে টু থাৰ্ড পপুলেশ্যন এফেক্টেড হ'ব লাগিব, আৰু সেইকাৰণে SDRF আৰু NDRFয়ে আমাৰ 2/3 পপুলেশ্যন এফেক্টেড হোৱা বুলি দেখুওৱা নাই, আৰু সেইকাৰণে নট অনলি আছাম, ভাৰতৰ যিকোনো ক্ষেত্ৰত যিকোনো সমস্যা ৰাষ্ট্ৰীয় সমস্যা ৰূপে ঘোষণা কৰিব লাগিলে, এইটো এতিয়া প্ৰশ্ন হয়, ৰাষ্ট্ৰীয় সমস্যা ৰূপে ঘোষণা কৰিলে অসমৰ বান সমস্যাৰ সমাধান হ'বনে, বা অসমৰ জনতা বানৰ লগত সহাৱস্থান কৰিবৰ কাৰণে যিখিনি উপাদানৰ প্ৰয়োজন, সেই উপাদানসমূহ উপলব্ধ হ'বনে, ইয়াৰ এক ডাঙৰ প্ৰশ্ন। মই ৰাইজৰ দলৰ মুখপাত্ৰ লক্ষ্যৰ ওচৰলৈ যাব বিচাৰিম, লক্ষ্যজ্যোতি গগৈ, আপোনাৰ পৰা জানিব বিচাৰিম, আপুনি কি বুলি ভাবে, কেনেদৰে বিশ্লেষণ কৰে গৃহমন্ত্ৰী অমিত শ্বাহৰ 2024 চনৰ ভিতৰত অসমৰ সকলো সমস্যা সমাধান কৰাৰ যি দাবী, সেই দাবীক আপুনি কেনেদৰে চাই, প্ৰথম প্ৰশ্ন। দ্বিতীয় প্ৰশ্ন, ডেমৰ বৃহৎ নদী বান্ধৰ বিৰুদ্ধে কিন্তু আপোনালোকৰ যিটো সংগঠন, যেতিয়া অন্যতা সংগঠন হৈ আছিলে, তেতিয়া কিন্তু আন্দোলন গঢ়ি তুলিছিল, এতিয়া কিন্তু বৰ মাত মতা শুনা নাযায়। চব প্ৰথম কথাটো হ'ল, আমি এই কথাটো বাৰম্বাৰ কৈ আহিছোঁ যে BJP চৰকাৰখন বাকী আৰু ফাঁকিত চলি থকা এখন চৰকাৰ, তেওঁলোকে কেৱল বাকীৰ পিছত বাকী, এটাৰ পিছত এটাকে তেওঁলোকে কেৱল ঋণ লৈ লৈ তেওঁলোকে চৰকাৰখন চলাই আছে। আজি কেন্দ্ৰীয় চৰকাৰখনে 1,52,17,920.29 কোটি টকা তেওঁলোকে ঋণ ল'বলগীয়া হৈছে, আৰু এয়া যদি আপুনি গড়ে চায় তেনেহ'লে আমাৰ এজন মানুহৰ ওপৰত প্ৰায় 1 লাখ
টকাকৈ আমাৰ মানে ধাৰ তেওঁলোকে লৈ প্ৰশ্নটোলৈ আহক 2024 চনৰ যি মন্তব্য কৰিছে তেওঁ মই কৈছো যে তেওঁলোকে যে সাংঘাতিক ধৰণে যে তেওঁলোকে ফাটি মাৰে আপোনালোকে এই কথাটো একদম স্পষ্ট খোলাখুলি কথা তেওঁলোকৰ মূল প্ৰতিশ্ৰুতি 2014 চনৰ নিৰ্বাচনত তেওঁলোকে কি আছিল তেওঁলোকে কৈছিল যে বানমুক্ত অসম কৰিব তেওঁলোকে কৈছিল যে বিদেশী মুক্ত অসম কৰিব তেওঁলোকে কৈছিল যে প্ৰদূষণ মুক্ত অসম কৰিব তেওঁলোকে কৈছিল অপৰাধ মুক্ত অসম কৰিব কিন্তু তাৰ ফলশ্ৰুতি কি হ'ল আজি আপুনি দেখিলে যে বানপানী যিধৰণে হৈছে এতিয়ালৈকে 178 জন মানুহ এতিয়ালৈকে মৰিছে প্ৰায় 42 লাখ মানুহ এই বানপানীৰ কাৰণে মানে এফেক্টেড হৈছে 1 কোটি মানুহৰ 42 লাখ মানুহ এফেক্টেড হৈছে আমাৰ 34খন জিলা এই বানপানীটোৰ কবলত পৰিছে তাৰপিছত আমি দেখিছোঁ যে এই বানপানী গোৱাখনীয়াৰ কাৰণে এতিয়ালৈকে 3,91,84 হেক্টৰ মাটি বান গৰাখহনীয়াত জাহ গুচি গৈছে তাৰপিছতো চৰকাৰখন নিৰ্বিকাৰ হৈ আছে তেওঁলোকে কৈছিল যে বিদেশী মুক্ত অসম কৰিব আজি 16 মেৰ পিছত তেওঁলোকে বাংলাদেশী খেদি দিব বিদেশী মুক্ত অসম দ্বিতীয়টো খণ্ডত আহিম এতিয়া বানমুক্ত অসমৰ ক্ষেত্ৰত যিটো নদীবান্ধৰ বিষয়টো উত্থাপন কৰিলোঁ আৰু মই বানপানীৰ ক্ষেত্ৰত যিহেতু আমি আহি আছো তেওঁলোকে কৈছিল তেওঁলোকৰ যিখন মানে ঘোষণা পত্ৰ আছিল তাত তেওঁলোকে কৈছিল যে তেওঁলোকে শদিয়াৰ পৰা ধুবুৰীলৈকে ব্ৰহ্মপুত্ৰ খনন কৰিব আৰু সেই তাত যিখিনি পলস আছে পলসখিনি তেওঁলোকে ছাইডত পেলাই এক্সপ্ৰেছ হাইৱে নিৰ্মাণ কৰিব আপোনালোকে দেখিলে নেকি ক'ৰবাত এক্সপ্ৰেছ হাইৱে নিৰ্মাণ হোৱা ক'তো এক্সপ্ৰেছ হাইৱে তেওঁলোকে নিৰ্মাণ কৰা নাই ব্ৰহ্মপুত্ৰৰ দৰে তেওঁলোকে বৰাক বৰ্ড গঠন কৰাৰ কথা কৈছিল তেওঁলোকে কৈছিল যে বানপীড়িত এলেকাৰ জনতাৰ জীৱিকাৰ সুৰক্ষা তেওঁলোকে প্ৰদান কৰিব সেয়াও আমি কৰা দেখা পোৱা নাই তেওঁলোকে কৈছিল যে বান আৰু গোৱাখনীয়াত আক্ৰান্তসকলৰ বাবে ৰাষ্ট্ৰৰ পৃষ্ঠপোষকতাত বীমা আৰু পুনৰ সংস্থাপন আঁচনি গ্ৰহণ কৰিব সেয়াও আমি কোনো গ্ৰহণ কৰা দেখা নাই মুঠতে এটা কথা ঠিক যে বানপানীৰ ক্ষেত্ৰত চৰকাৰখনে বানপানী ৰোধ কৰিবৰ কাৰণে তেওঁলোকে যিধৰণে ব্যৱস্থা ল'ব লাগিছিল একোৱে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাই তেওঁলোকে যে 2024 চনত অসমৰ সকলো সমস্যা যে তেওঁলোকে সমাধান কৰিম বুলি কৈছে এইটো সাংঘাতিক ধৰণে এটা ফাঁকি মাৰিছে এয়া ফাঁকি মাৰি অন্য একো নহয় আৰু বৃহৎ নদীবান বনায় এফালেদি তেওঁলোকে ফাঁকি মাৰিছে আৰু অন্যহাতেদি তেওঁলোকে ডাঙৰ ডাঙৰ বৃহৎ নদীবান বনায় তেওঁলোকে অসমখনক সাংঘাতিক ধৰণে তেওঁলোকে মানে একেবাৰে জুৰুলা কৰি পেলাবলৈ তেওঁলোকে চেষ্টা কৰিছে বৃহৎ নদীবানৰ প্ৰসংগটো আহিছে অখিল গগৈ নেতৃত্বত আপোনালোকে আন্দোলন গঢ়ি তুলিছিল কিন্তু যিটো লোৱাৰ সোৱণশিৰি ডেম জলবিদ্যুৎ প্ৰকল্প ডিচেম্বৰৰ পৰা এটা কাৰ্যক্ষমেই হ'ব বিদ্যুৎ উৎপাদন হ'ব এইটো খুব দুৰ্ভাগ্যৰ কথা যে যেতিয়ালৈকে অখিল গগৈ ডাঙৰীয়া কাৰাগাৰত বন্দী হৈ থকা নাছিল তেতিয়ালৈকে এই ডেমটো তেওঁলোকে বনাবলৈ সাহস কৰিব পৰা নাছিল কিন্তু যেতিয়াই তেওঁলোকে খুব চক্ৰান্ত কৰি অখিল গগৈ ডাঙৰীয়াক 1.5 বছৰ তেওঁলোকে কাৰাগাৰত বন্দী কৰি ৰাখিলে তেতিয়াই এই কামবিলাক তেওঁলোকে কৰা আৰম্ভ কৰিলে আৰু ইয়াতে তেওঁলোকে যিখন শেষতীয়াকৈ একেবাৰে শেষত যিখন তেওঁলোকে এখন এক্সপাৰ্ট কমিটি কৰি দিছিলে সেই এক্সপাৰ্ট কমিটিখনত এটা উলম্ব বিভাজন হৈছিলে অসমৰ যিকেইজন এক্সপাৰ্ট আছিল তেওঁলোকে খুব স্পষ্টকৈ কৈছিল যে ইয়াত মানে কোনো পৰ্যায়ে বৃহৎ নদীবান বনোৱাটো উচিত নহয় কিন্তু তেওঁলোকৰ এক্সপাৰ্ট কমিটিকো তেওঁলোকে মানে চূড়ান্তভাৱে তেওঁলোকে আঁতৰাই ৰাখি অসমৰ এক্সপাৰ্টক আঁতৰাই ৰাখি কেন্দ্ৰই খুব জোৰ জবৰদস্তি এটা তেওঁলোকে বৃহৎ নদীবান্ধৰ কাম আৰম্ভ কৰিছে প্ৰায় শেষ কৰিবলৈ তেওঁলোকে গৈ আছে এইটো কিন্তু আমাৰ গোটেই অসমখনৰ কাৰণে এইটো খুব ভয়াৱহ এটা ইংগিত কেৱল কংগ্ৰেছৰ মুখপাত্ৰগৰাকীৰ ওচৰলৈ যাব লাগিব বৃহৎ নদীবান্ধৰ যি ভয়াৱহতা সেই ভয়াৱহতাৰ বিষয়ে বিজেপিৰ নেতাসকলেও এতিয়া প্ৰকাশ কৰিবলৈ আৰম্ভ কৰিছে মই কংগ্ৰেছৰ মুখপাত্ৰ গোপাল শৰ্মা ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি কিদৰে বিশ্লেষণ কৰে যিবোৰ সমস্যাই সমস্যা কিন্তু দীৰ্ঘকালীন কংগ্ৰেছৰ দীৰ্ঘদিনীয়া যি চৰকাৰ সেই চৰকাৰৰ সময়তো এইবোৰ সমস্যা সমাধান নহ'ল গতিকে যিটো প্ৰতিশ্ৰুতি দিছে গৃহমন্ত্ৰীগৰাকীয়ে 2024ৰ ভিতৰত মাত্ৰ 2 বছৰৰ ভিতৰত এই জ্বলন্ত সমস্যাবোৰ সমাধান কৰিব আপুনি কেনেদৰে বিশ্লেষণ কৰে তেওঁলোকৰ একচুৱেলি কথাবিলাক তেওঁলোকে যিধৰণে কথাবিলাক কয় মই এই এবছৰীয়া যিটো আপোনাৰ তেওঁলোকৰ কমপ্লিশ্যন 6 ইয়াৰ্ছ কমপ্লিশ্যন বা এবছৰীয়া কমপ্লিশ্যন আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ তেতিয়া আপোনাৰ অমিত শ্বাহ ডাঙৰীয়া আহিছিলে বা তেখেতৰ ভাষণটো মই কেইবাবাৰো শুনিছোঁ তেওঁৰ যিটো এটা খুব শক্তিশালী এটা মানে হেৰিত তেওঁ ভাষণটো দিয়ে তেওঁ কথাবিলাক কৈছে যে আমি 2 লাখ চাকৰি দিয়াৰ কৰিছিলোঁ প্ৰতিশ্ৰুতি দিছিলোঁ 23,000 দি দিলোঁ আৰু এই বছৰত আমি বাকী গোটেইখিনি দি দিলোঁ তেনেকুৱা ধৰণৰ কথা জোৰত কৰি দিছে গতিকে ঠিক তেনেকুৱা ধৰণৰ কথা তেওঁ বানপানীৰ কথাটো টাচ কৰিছে কিন্তু বৰ বেছিকৈ কৰা নাই এতিয়া আপুনি চাব 1947 চনত স্বাধীন হৈছে দেশ তাৰপিছৰ পৰা আপোনাৰ চৰকাৰ চলি আছে চৰকাৰ কংগ্ৰেছেও চলাইছে নন কংগ্ৰেছ চৰকাৰো চলাইছে কংগ্ৰেছৰ বেছিখিনি সময় মানে ক'ত ঠিকে আছে কংগ্ৰেছেও নাই চৌকি কংগ্ৰেছে চলাইছে গভৰ্ণমেণ্ট চলিছে 1947 চনৰ পৰা গভৰ্ণমেণ্ট কণ্টিনিউচ প্ৰচেছ এতিয়া আপোনাৰ হৈছে কি মই কৈছোঁ যে আপোনাৰ এই যিটো বানপানীৰ যিটো আমাৰ মানে গতি বা বানপানীৰ যিটো সেইটোতে আমি তাত ডেফিনেটলি তাত ৰিচাৰ্চ মেটেৰিয়েলছবিলাক আছে ডাটাছবিলাক আছে গতিকে এইটো নহয় আৰু কিছুমান বস্তু আপোনাৰ এতিয়া এটা ৰাস্তা আপুনি কংগ্ৰেছৰ দিনত নবনালে
বনালে ভাঙি গ'ল সেইটো ৰিপেয়াৰ কৰিব লাগিব বানপানীৰ কথাটো একে সেইবাৰ আপোনাৰ ধৰি লওক এইখন নদী ভাঙিছিলে এইবাৰ আপোনাৰ এইখন নদী ভাঙিলে তাৰমানে আপোনাৰ আজি চাওক 80% এই বানপানী হোৱাৰ আগতে 80% আপোনাৰ মাথাউৰিয়ে আপোনাৰ সব বিকল হৈ আছে গতিকে তাৰ কাৰণে কংগ্ৰেছ চৰকাৰ দোষাৰোপ কৰিব আপোনালোকে আজি ছবছৰ এখন চৰকাৰ আপুনি চাব দহটা বছৰ আঞ্চলিকতাবাদী আমাৰ চৰকাৰ এখন তাত চলিলে দহ বছৰ আমাৰ শাসন পালে অসমে আৰু এতিয়া আপোনাৰ এটা মানে এটা এটা ধৰ্মীয় হেৰিৰে সোমাই পেলাই এই আঞ্চলিক বাতৰ লগত মিক্স হৈ কথাখিনি ক'বলৈ দিয়ক আপুনি ক'বলৈ দিছে বানপানীৰ কথাটো আহি আছে এই যেতিয়া এখন আপোনাৰ এটা নতুন এটা শক্তি পাইছে এই চৰকাৰখনে আৰু সেইকাৰণে আচলতে কামবিলাক হৈ উঠা নাই বিফল হৈছে তেওঁলোকে মিছা কথাৰ ওপৰত মিছা কথা ক'বলৈ হৈছে আপুনি চাওক আজি 2004ৰ পৰা 2500 আপোনাৰ গাঁও আপোনাৰ বানপানীৰ কবলত পৰিছে আপুনি আজি প্ৰায় 90খন আপোনাৰ ৰেভিনিউ চাৰ্কল আপোনাৰ এই বানপানীৰ কবলত পৰিছে আজি আপোনাৰ 2088চনতো এনেকুৱা ডাঙৰ বানপানী হৈছিলে আৰু 2008চনতো সম্ভৱতঃ এনেকুৱা ডাঙৰ বানপানী মানে বৰষুণ কৰিব নোৱাৰে এতিয়া কথাটো হৈছে কি ইয়াত বানপানীৰ কাৰণ দুটা আছে অকল যে আপোনাৰ নেচাৰেল যিটো বানপানী সেইটোৱেই নহয় কৃত্ৰিম বানপানী হৈছে আপুনি কৃত্ৰিম বানপানী আপোনাৰ দুখন আজি আপুনি চাওক কৃত্ৰিম বানপানী তেওঁলোকে সেইটো ৰোধ কৰিম বুলি তেওঁলোকে 2014চনত 2015চনত তেওঁলোকে যেতিয়া আহিছিলে 2016চনৰ নিৰ্বাচনৰ আগে আগে তেওঁলোকে টেটু ফালি চিঞৰিছে মই কওঁ শুনক আপুনি ক'বলৈ দিয়ক মোক কথাবিলাক যে তেতিয়া তেওঁলোকে টেটু ফালি চিঞৰি চিঞৰি তেওঁলোকৰ নেতাই লখিমপুৰত গৈ কৈছিলে যে আমি নদী বান্ধ হ'বলৈ নিদিওঁ কাৰণ এই নামনিত যিটো আপোনাৰ এই আজি জলবিদ্যুৎ যিটো আপোনাৰ বিভীষিকাৰ যিটো সৃষ্টি কৰিছে আজি সোৱণশিৰি যিটো আপোনাৰ পানী বাগৰি যিটো আপোনাৰ সৃষ্টি কৰিছে সেই কথাখিনি অনাগত দিনবিলাকত ইয়াৰ আচল ৰূপটো আপোনাৰ আহি আছে এই কথাটো তেওঁলোকে ধৰিব পৰা নাই আৰু আপুনি গুৱাহাটীৰ কথা শুনে আপুনি বাদেই দিয়ক অসমৰ কথা আপুনি আজি গুৱাহাটীৰ নবীন নগৰত তেওঁলোকে বানপানী মুক্ত কৰিব বানপানী মুক্ত কৰিব নোৱাৰি তেওঁলোকে আজি নবীন নগৰক এটা ডাঙৰ হ্ৰদলৈ ৰূপান্তৰিত কৰাৰ কথা তেওঁলোকে কৈ আছে গতিকে এনেকুৱা এখন চৰকাৰৰ পৰা আপুনি আৰু কি আশা কৰিব পাৰে তেওঁলোকে ফাঁকি কংগ্ৰেছক আপোনাৰ গালি পাৰি আপোনাৰ আপোনাৰ সমাজক আপোনাৰ ধৰ্মৰ নামত বিভাজন কৰি কৰি শাসন কৰি আছে আৰু তেনেকুৱা এখন চৰকাৰে মই নাভাবোঁ বানপানী কিয় কোনো সমস্যাই সমাধান কৰিব নোৱাৰে আপোনাৰ পইণ্টটো ল'লোঁ কিন্তু মই শৰ্মা ডাঙৰীয়া ইয়াৰ লগতে মই এটা সংযোজন কৰিব পাৰিছোঁ প্ৰশ্ন এই প্ৰতিশ্ৰুতিৰে কিন্তু অমিত শ্বাহৰ এই প্ৰতিশ্ৰুতিৰে কিন্তু 2024চনৰ সাধাৰণ নিৰ্বাচনত অধিকাংশই ছিট তেওঁলোকে লৈ গুচি যাব কিভাবে আপুনি আপোনাৰ এতিয়া চাওক এখন চৰকাৰে বানপানীৰ সমস্যা সমাধান দুবছৰত নহয় যে মোৰ লাগিছে আপুনি নহয় আপোনালোকে তেওঁলোকেতো ভালকৈ জানে তেওঁলোকে যে যোৱা 8টা বছৰত 2014চনৰ পৰা আজিলৈকে তেওঁলোকে যে সফল হ'ব পৰা নাই আজি আপোনাৰ তেওঁলোকে 2014চনৰ অৰ্থনীতিটো মোক আপুনি ক'বলৈ দিয়ক অকণমান সময় তেখেতেও ক'ব তেখেত মানে বিশেষ তেখেতে স্পেচিয়েলিষ্ট তেখেতে ভালকৈয়ে ক'ব 2014চনৰ পৰাই 8 বছৰত ইকনমিটো এনেকুৱা কৰি পেলালে যে কাৰোবাৰ যদি ইচ্ছাও কিবা এটা কৰিবলগীয়া আছে নহয় আজি ইকনমিক অৱস্থাই আমাক সেইটো নক'ব যে এইটো কৰিব পৰা সেইকাৰণে তেওঁলোকে যিহেতু তেওঁলোকৰ সফলতা দেখুৱাবলৈ একো নাই তেওঁলোকে সফলতা দেখুৱাব একো নাই কাৰণে নুপুৰ শৰ্মা ডাঙৰীয়াৰ নিচিনা আপোনাৰ এৰি দিছে যাৰ ফলত আপোনাৰ আজি দেখিছে আপোনাৰ উদয়পুৰত আপোনাৰ কি অৱস্থা হ'ল তেওঁলোকে আজি আকৌ মানে ইলেকশ্যনৰ আগে আগে তেওঁলোকে এনেকুৱা এটা পৰিস্থিতিৰ সৃষ্টি কৰিব বিচাৰিছে তেওঁলোকৰ সফলতা যিহেতু ৰাইজৰ আগত দেখুৱাবলৈ একো নাই গতিকে তেওঁলোকে আকৌ এটা নতুন আপোনাৰ এটা সৃষ্টি কৰি চমক সৃষ্টি কৰি পেলাই তেওঁলোকে পুনৰ শাসন লৈ আহিবৰ কাৰণে চেষ্টা কৰিছে তেওঁলোকৰ সেইটোৱে এটা নিশ্চয় নিশ্চয় কিন্তু আপোনালোকৰ যিটো কংগ্ৰেছৰ যিটো নেৰেটিভ সেই নেৰেটিভটোত ৰাইজ কনভিন্স হোৱা পৰিলক্ষিত হোৱা নাই অতি সংক্ষেপত মই শ্যামকনে মহন্ত ওচৰলৈ যাব লাগিব অতি সংক্ষেপত হয় বানপানীৰ কথা কওঁতে গুৱাহাটীৰ বানপানীটোৰ কথা কৈ আছিলে মই মাত্ৰ এটা কথা ক'ম যে গুৱাহাটীত আমাৰ 5খন নদী আছে সেই ভৰলু বাহিনী লখিমী পামহি আৰু মন্দাজান এতিয়া কথাটো হ'ল এই পানীখিনি এই 5টা নদীৰে ওলাই যাব লাগিব ওলাই যাব লাগিলে দুটা কংগ্ৰেছে হওক ৰাইজৰ দলে হওক দুটা ধৰণে প্ৰতিবাদ কৰিব নালাগে এটা প্ৰতিবাদ কৰিব যদি তেখেতসকলে পাহাৰৰ হেৰি লাগে বুলি কয় তাত মাটিৰ পট্টা দিব লাগে আৰু দ্বিতীয়তে যেতিয়া আমি অবৈধভাৱে যেতিয়া বেদখল হেৰি কৰোঁ তেতিয়াও তেওঁলোকে ধৰ্ণা দিয়ে বা প্ৰতিবাদ কৰে এতিয়া এক মিনিট মই কথাটো নহয় ক'ব পাৰিব আপুনি ক'ব পাৰে আপুনি কৈ থাকোঁতে জ্ঞান হয় আমাৰ যিখন শিলাকো আছে শিলাকো বিলখন প্ৰথমতে কিমান আছিল 1800 বিঘা মাটি আছিল
আৰু আজিৰ ডেটত তাত মাটি আছে মাত্ৰ 400 বিঘা তে বাকী মাটিখিনি কত গল বাকী মাটিখিনি এই 1100 বিঘা মাটিত এতিয়া অবৈধভাৱে বেদখল চলি আছে হে যেতিয়া আমি বেদখল উচ্ছেদ কৰিব যাও তেতিয়া যদি কৃত্রিম বানপানী আমি ৰোধ কৰিব লাগে তেতিয়া তেওঁলোকে আপত্তি কৰিব নালাগে প্ৰতিবাদ কৰিব সমস্যা সমাধান কৰিব বিচাৰে বিৰোধীয়ে তাত বাধাৰ অন্তৰায় সৃষ্টি কৰে মই সিয়াম কলে মহন্ত আপোনাৰ ওচৰলৈ যাব বিচাৰিম আপোনাক খুদিব বিচাৰিম অন্যতা বিষয় মূল যি বিষয় সেই বিষয়ৰ লগত সংযোজিত এক বিষয় প্রকৃতি বিনষ্ট নকরাকৈ উন্নয়ন বড় ডাঙর একটা বিষয় আমি মণিপুরত দেখিলো সুউচ্চ বিশ্বরে উচ্চতম রেললাইন বনার পরিকল্পনা করেছিল বা কেন্দ্রীয় সরকার সেই নির্মাণ করে আসে কিন্তু তাত দেখা গেল বিভীষিকা পাহাড়ত গজাল মারুতেই পাহাড় খহি পড়িল আর তারপর পাদদেশত আমি মৃত্যুর ক্রিলি দেখা পালো মৃত্যু উপত্যকালে পরিবর্তন হল এটা আমি ডিমা হাসাওতে সেই একেই দেখিছিল আপনি উন্নয়নের পোষকতা করে আমিও উন্নয়নের পোষকতা করো কিন্তু প্রকৃতিক বিনষ্ট নকরাকৈ উন্নয়ন করার সাগৈ সময় আহি পৰিছে আৰু এই ক্ষেত্রটো চৰকাৰে যিসকল বিশেষজ্ঞ যিসকল পৰামৰ্শদাতা বা যিসকলে লবি করে আপোনালোকৰ নিচিনা লোকসকলৰ পৰামৰ্শ নিশ্চয় শুনাটো সময়ৰ আহ্বান হৈ পৰিছে পাঠ দুটা কথা এটা হৈছে আমাৰ গোটেই উত্তৰ পূবটো ইকলজিকেলি ফ্ৰেজাইল পাৰিপাৰ্শ্বিক হৈ ঠুনুকা আৰু যিটো নদী বান্ধ মই প্ৰথম কথাটো ক'ব খুজিছো নদী বান্ধখিনি বনালে কিন্তু নদী বান্ধত ফ্লাড কুশ্বনিং প্ৰভিজন ক'ত আছে এই যে মই আপোনাক কব খুজিছো তেহেরি ড্যাম আমাৰ সুবনচিতকে ডাবল ওপ কিন্তু যেতিয়া উত্তরাঞ্চলত এটা ডাঙৰ যেতিয়া জলপ্রলয় হৈছিলে ক্লাউড বার্ষ্ট হৈছিলে তেহেরি ড্যামে গোটেইখিনি রেজিষ্ট কৰিলে কাৰণ তেহেরি ড্যামটো হৈছে স্টোরেজ ড্যাম আমাৰ যিবোৰ অবাধভাৱে নদী বান্ধ বনাই আছে তাত কোনো ফ্লাড কুশ্বনিঙৰ প্ৰভিজন নাই এইটো অসমৰ কাৰণে ডাঙৰ বিভীষিকা হবলৈ গৈ আছে ফ্লাড কুশ্বনিং প্ৰভিজন হলে নদী বান্ধ নাভাঙে গোটেই বিশ্ব নদী বান্ধ ভঙাৰ ইমান খুব কম এক্সাম্পল আছে কিন্তু যদিহে স্টোর কৰিব পাৰে কিন্তু আমাৰ সব কোনো প্ৰজেক্টতে এতিয়া অৰুণাচলৰ নতুন এটা প্ৰকল্প কৰিব লৈছে মইতো তীব্ৰ প্ৰতিবাদ কৰোঁ এই প্ৰতিবাদ এই এই প্ৰকল্পটোৱে উজনি অসম ধুৱাই নিব যদিহে এইটো ষ্টৰেজ ডেম নহয় প্ৰথম কথাটো হৈছে ইকলজিকেলি ফ্ৰেজাইল ৰিজনেল অসমে সদায় ইয়াক বিভীষিকা ফিল কৰিব লাগিব এইবাৰ যিটো বানপানী হৈছে মই মাছমৰা মথাউৰিটো জড়িত আছিলোঁ তেতিয়া কিছুমান আমাৰ যিবোৰ মথাউৰি মই কথা পাতিছিলোঁ এইবাৰ কনচালটেণ্টসকলৰ লগত যে আপোনালোকে ডিজাইন কৰোঁতে কেনেকৈ ডিজাইন কৰিছিলে এইবাৰ কি হৈছে মথাউৰি কিয় ভাঙিছে আৰু কেনে ধৰণৰ মথাউৰি হ'ব লাগে শ্যামকান্ত ডাঙৰীয়া মহন্ত ডাঙৰীয়া বিৰতিৰ পিছত পুনে পুনে আপোনাৰ ওচৰলৈ যাম কিন্তু এই মুহূৰ্তত মই ল'ব লাগিব এটা বাণিজ্যিক বিৰতি বিৰতিৰ পিছত পুনৰ উভতি আহিছো আমি পাতি আছিলো অমিত শ্বাহৰ এক প্ৰতিশ্ৰুতিৰ বিষয়ে সেই প্ৰতিশ্ৰুতি হৈছে 2024 চনৰ ভিতৰত অসমৰ উত্তৰ পূৰ্বাঞ্চলৰ সকলো সমস্যা সমাধান কৰা হ'ব 2024ৰ পাছত অসমত একো সমস্যা নাথাকিব তাৰ সমান্তৰালকৈ তেওঁ আৰু এটা কথা কৈছে বিজেপিৰ উত্তৰ পূৰ্বাঞ্চল এক পাৰ্মানেণ্ট এড্ৰেছ হিচাপে পৰিগণিত হৈছে সেই কথাও অমিত শ্বাহৰ কিন্তু এই সমস্যাৰ ভিতৰত সমস্যাসমূহৰ ভিতৰত এটা ডাঙৰ সমস্যা আছে বানপানী আৰু বানপানী প্ৰতিৰোধৰ কাৰণে ব্যৱহাৰ কৰা হয় মথাউৰি কেনেধৰণৰ মথাউৰি ব্যৱহাৰ কৰিব লাগে সেই মথাউৰিবোৰ এতিয়া কেনেধৰণৰ ব্যৱহাৰ কৰা আছে সেই সন্দৰ্ভত আমি কথা পাতি আছিলোঁ মই পোনে পোনে শ্যামকান্ত মহন্তৰ ওচৰলৈ যাব বিচাৰিম বিৰতিৰ পূৰ্বে মথাউৰি প্ৰসংগত আপোনাৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিছিলোঁ সেইখিনি কথা পুনৰ জানিব বিচাৰিম বা য'ত এৰিছিলে তাৰ পৰা আৰম্ভ কৰিবলৈ অনুৰোধ জনাম পাৰ্থৰ লগত এতিয়া ডক্টৰ নয়ন শৰ্মা এটা আই আই টি বিশেষজ্ঞ এটা ইণ্টাৰভিউ হৈছিল তেখেতে তাত কৈছিলে এটা ৰিপৰ্ট মতে আই পি এছ এছৰ ৰিপৰ্ট মতে যে জলবায়ু যিটো পৰিৱৰ্তন হৈছে সেই পৰিৱৰ্তন আটাইতকৈ বেছি প্ৰভাৱ অসম আৰু মেঘালয়ত দেখা গৈছে এই ৰিপৰ্টটোৰ মতে এই বানপানীৰ পিছত হয়তো খৰাং পৰিস্থিতিও উদ্ভৱ হ'ব পাৰে এই সম্পৰ্কে নয়ন শৰ্মাৰ লগত আমি কনষ্টেণ্ট কথা পাতি আছিলোঁ আৰু আমি তাৰ লগত মই অসমৰ যিসকল লোকে মথাউৰি ডিজাইন কৰে তেওঁলোকৰ লগতো কথা পাতিছিলোঁ তেওঁলোকৰ মতে আমাৰ যিবোৰ মথাউৰি সেই মথাউৰিটো জলবায়ু পৰিৱৰ্তনৰ কাৰণে ডিজাইন কৰা নহয় তেওঁলোকে যেতিয়া ডিজাইন কৰে যোৱা 10-20 বছৰৰ যিটো ডিচাৰ্জ বৰষুণৰ যিটো ডিচাৰ্জ তাৰ ওপৰত এছেচমেণ্ট কৰি যে ইমানখিনি বৰষুণ হ'ব পাৰে ইমানখিনিলৈকে পানী আহিব পাৰে তাৰ ওপৰত এটা মথাউৰি ডিজাইন কৰে কিন্তু এই যোৱা কেইদিনমান যিটো বৰষুণ হৈছে বিশেষকৈ ডিমা হাছাও শিলচৰ বা নামনি অসমত যিটো বৰষুণ হৈছে তাৰ পৰিমাণ জেনেৰেল বৰষুণতকৈ 3 গুণে বেছি আৰু যেতিয়া আমাৰ ডিজাইনবোৰ ইয়াৰ কাৰণে সাজু নাছিলে চ' গতিকে প্ৰথম আটাইতকৈ ডাঙৰ বৃহৎ প্ৰত্যাহ্বানটো টেকনিকেল টেকনিকেল হৈছে অসম চৰকাৰৰ ডিপাৰ্টমেণ্টে ইয়াৰ কাৰণে সাজু হ'ব লাগিব যে জলবায়ু পৰিৱৰ্তনৰ কুপ্ৰভাৱ অসমত আটাইতকৈ বেছি হ'ব তাৰ এটা উপায় ডিমা হাছাও যিটো 20% গছ কটা কথা কৰা হৈছে যদি যদি এই প্লেণ্টেশ্যনৰ এংগুলটো আছে অবাধে প্ৰকৃতি খনন কৰিলে অসমখন হয়তো এদিন নাইকিয়াই হৈ যাব পাৰে
তার কারণে এতিয়ার পর আমি সাজু হব লাগিব কেনেকে সাজু লাগিব জলবায়ু পরিবর্তনের ভয়াবহ পরিবর্তনের কারণে আমি ডিজাইন করব লাগিব মথারিয়ে ডিজাইন নকরক বা যি কোনো আমার প্রকল্প প্রথম কথা তাতুকে ডাঙর কথা হয়েছে এই যে সয়েল কনজারভেশন প্রকল্প সয়েল কনজারভেশন প্রকল্প হচ্ছে গছ নকটা অবাদে এই যে তহিলং করা নাই বা বন বসবাস করা এই যে এনক্রোচমেন্ট এই প্রক্রিয়াটো আমি বন্ধ করব এই গোটেইখিনি একটা প্রকল্প আন এই প্রকল্পটো হচ্ছে একটা কম্প্রিহেনসিভ প্রকল্প যেনেকে গঙ্গার কারণে গঙ্গা রিজুভিনেশন প্ল্যান হব পারে ব্রহ্মপুত্রর কারণে ব্রহ্মপুত্র রিজুভিনেশন প্ল্যান কিয় হব নয় ব্রহ্মপুত্র অকল অসমরে নহয় অরুণাচল গোটেই নর্থ ইষ্টর কারণে সিকিউরিটি পার্সপেক্টিভ ব্রহ্মপুত্র বলে কলে আমি বরাকখন সুমাইছো আমার গোটেই গোটেই বেল্টটো এই বেল্টটোত যদি একটা কমপ্লিট রিজুভিনেশন প্রকল্প করা নহয় এদিন অসমৰ ভয়ানক অবস্থা হব কিন্তু কেতিয়া হব ৰাজনৈতিক চিষ্টেমে যদি প্ৰেছাৰ দিব পাৰে এই প্ৰকল্পটো ফিজিবল কাৰণ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অন্তত কমিটমেণ্ট আছে আৰু এই কমিটমেণ্টটো কনভাৰ্ট কৰিব লাগে এটা প্ৰকল্পৰ জৰিয়তে প্ৰকল্পটো কৰাৰ কাৰণে মোৰ মতে প্ৰবল যতমত গঢ়ি তুলিব লাগে যে অসমক বানপানী সমস্যাৰ সমাধান লাগে একেবাৰে নাইকিয়া কেতিয়া হ'ব নাই কাৰণ বানপানী অসমৰ কাৰণে দৰকাৰী যিটো অসমৰ পলসুৱা মাটি বানপানীৰ সৃষ্টি কৰে তো বানপানী হ'বই কিন্তু বানপানী এক্সটেণ্ডটো কম কৰাৰ কাৰণে প্ৰয়াসটো লাগে আৰু 2024 চনৰ আগত ডিক্লেৰেশ্যন হোৱাটো বিচাৰিছো আৰু এইটো হ'ব যদি আমি সকলোৱে প্ৰেছাৰ দিব পাৰোঁ সেই প্ৰেছাৰ দিয়া দায়িত্ব আমাৰ ৰাজনৈতিক চিষ্টেমৰ দায়িত্ব ৰাজনীতি বহু হ'ল এতিয়া আমাক এটা হয় হয় শ্যামকুমার মহন্ত ডাঙরিয়া অমিত শাহর যে সপন সেই সপন বাস্তবায়িত হব যদি আমি প্রকল্পর যোগেদি আগবাড়ো তার কারণে আমার আমার যে বিজ্ঞান সাইন্টিফিক কমিউনিটি সাইন্টিফিক কমিউনিটি যে পরামর্শ দিছে সেই পরামর্শ শুনব কোনো শুনব লাগবে কোনোবা কংগ্রেসের সাইন্টিস্ট কোনোবা বিজেপির সাইন্টিস্ট এই ধরনের ডিভিশনবর যদি আমি সাইন্টিফিক কমিউনিটির মাজত আনো তেতিয়া এই সমস্যা কিন্তু কেতিয়াও সমাধান নহব মই কিন্তু অন্য বাকিকিটা সমস্যার সন্দর্ভত আলোচনা করবলে আগবাড়ি বিচারিছো আপনি কি অতি সংক্ষেপত যদি প্রতিক্রিয়া প্রকাশ করে হয় মই খুব সংক্ষেপত প্ৰথম কথা যিটো মথাউৰিৰ কথা আহিছিলে আমাৰ অসমত প্ৰায় 4,475 কিলোমিটাৰ মথাউৰি আছে সেইকাৰণে এইবাৰ এটা সিদ্ধান্ত লোৱা হৈছিল যে মথাউৰিবিলাকৰ ওপৰত যদি আমি ৰাস্তা বনাওঁ তেতিয়াহ'লে তাৰ যিটো মাটিৰ যিটো এটা কংক্ৰিট যিটো হয় সেই কম্প্ৰেছটো বেছি হ'ব আৰু সেইটোৱে এটা দুটা ৱেট সহায় হয় এটাতো মথাউৰিটো যদি ঢিলা আমাৰ হেৰি হৈ থাকে সেইটো টান হ'ব ছয়লটোৰ ওপৰত বানপানীটোক আমাক সহায় করব দ্বিতীয়তে বহু এটা যদি আপনি মথাউরিটোরে যিকোনো এখন ঠাইত গেলে যেটা কিলোমিটার হয় এটা বহুত কমে যায় গতি মথাউরির ক্ষেত্রে ডেফিনেটলি পদক্ষেপ লওয়ার সরকারে চিন্তা চর্চা করেছে দ্বিতীয়ত আহিছিলে যেটু আমার বান্ধর কথা আমি যদি চীনের যে হুয়াংহো নদী হুয়াংহক চীনের চকুলো বলে কৈছিল গতি যত সমস্যাখানি সোৱণশিৰি প্ৰকল্পৰ ক্ষেত্ৰত যিটো এক্সপাৰ্ট কমিটিয়ে দিছে সেইখিনি কিন্তু পিছত মানি লৈ সেইমতে কাম আগবঢ়োৱা হৈছে তৃতীয়তে যিটো আমাৰ এটাই মানি লোৱা হৈছে 15 মিটাৰ ফ্লাড কুশ্বন দিয়া হৈছে তৃতীয়তে যিটো প্ৰকৃতি বিনষ্ট নোহোৱাকৈ আপুনি উল্লেখ কৰিছিলে উন্নয়ন হ'ব লাগে উন্নয়ন নকৰাকৈ উন্নয়ন কৰিব পাৰি নে নোৱাৰি আমি যদি এটা মই সৰু উদাহৰণ দিওঁ যদি আপুনি চাই বিশেষকৈ দক্ষিণ অসমৰ ফালে যিটো আমাৰ দীপৰ বিলৰ কাষেৰে যিটো ৰেল লাইন গৈছে প্ৰথম অৱস্থাত এনেকুৱা হয় যে তাত গছ চছ কাটি ৰেল লাইনটো বনালে কি উপকৃত হ'ব আমাৰ প্ৰকৃতিৰ প্ৰতি ধ্বংস কৰা হয় কিন্তু যদি আপুনি আজি চাই দক্ষিণ অসম বিশেষকৈ দুধনৈ গোৱালপাৰা ছয়গাঁও বকো এই সকলোবিলাক অঞ্চলৰে এক আৰ্থসামাজিক উন্নয়নত কিন্তু এই ৰেল লাইনটোৱে গুৰুত্বপূৰ্ণ ভূমিকা আছে হয় তাত যিমানখিনি গছ কাটিছে যিখিনি প্ৰকৃতি ধ্বংস হৈছে তাক আমি কম্পেনচেট কৰিব লাগিব আৰু সেইকাৰণে আমি সকলোৱে মিলি চৰকাৰ যেনেকৈ দায়বদ্ধ প্ৰকৃতিপ্ৰেমীকে ধৰি সকলোৱে আমি সেই ক্ষেত্ৰত আমি সহযোগ কৰিব লাগিব ডাঙৰীয়া উন্নয়ন লাগিবই আমি কেতিয়াও কোৱা নাই মধ্যযুগলৈ গুচি যাব নোৱাৰোঁ উন্নয়ন আৰু প্ৰকৃতিৰ মাজত এটা মিডিল পাথ আমি উলিয়াবই লাগিব সেইটো সেইটোত সকলোৰে সহমত আছে কিন্তু প্ৰকৃতিক বিনষ্ট নকৰাকৈ উন্নয়ন খুবেই প্ৰয়োজন কাৰণ উন্নয়ন কাৰ কাৰণে কৈছে মানুহৰ কাৰণে কৈছে মানুহেই নাথাকে মানৱ জাতিয়ে ধ্বংস হয় তেতিয়া উন্নয়ন কাৰ কাৰণে কৰিব আৰু এটা সমস্যা কৈছিলে পাৰ্মানেণ্ট এড্ৰেছৰ কথাটো কৈছিলে যে অসম পাৰ্মানেণ্ট এড্ৰেছ হ'ব নেকি পাৰ্মানেণ্ট এড্ৰেছ কেতিয়া হয় যেতিয়া মানুহে যোৱা 69 বছৰত যিখিনি উন্নয়ন হোৱা নাছিল আজি যোৱা 6টা বছৰৰ পৰা যিখিনি উন্নয়ন হৈছে মানুহে যি দেখে তাকেই বিশ্বাস কৰে হয় মানুহে উন্নয়ন দেখিছে গৃহমন্ত্ৰী মেডিকেল আন্তঃগাঁথনি আপুনি চাওক যিখিনি উন্নয়নতে হৈছে সেইখিনিতো আমি উন্নয়ন হৈছে সেয়া বহুলোকে মানে কিন্তু আজি উন্নয়নৰ বিষয়ে আমি পতানে আজি পাতিছিলোঁ তেওঁ যি সপোন দেখিছে সেই সপোন বাস্তৱায়িত কেনেকৈ কৰিব পৰা যায় আমি যদি বানপানীৰ পৰা কিছু আঁতৰি আহোঁ বানপানী গৰাখনীয়া পাহাৰ বানপানী থাকি গ'ল নহয় তেখেতে কোৱা কথাখিনি অমৰ ক'বলগীয়া হয় কওক কওক এতিয়া আপোনাৰ হৈছে কি তাতোকৈ ডাঙৰ বিষয় আছে শুদ্ধ এনআৰচি অবৈধ বাংলাদেশী সপোন দেখাটো ভাল সপোন দেখুৱাটো ভাল কিন্তু সপোন ইমপ্লিমেণ্ট এক্সিকিউশ্যন দেট ইজ ইম্পৰ্টেণ্ট
যদি সেইটোৱেই কৰিব নোৱাৰে তেনেহ'লে অসমৰ মানে মানুহৰ ভাৰতবৰ্ষৰ ৰাইজক অকল সপোনেই দেখুৱাই থাকিব নেকি? প্ৰথমতে তেখেতে দুই কোটি আপোনাৰ আপোনাৰ সংস্থাপনৰ সপোন দেখুৱালে, তেওঁ বিফল হ'ল। পাছত গৈ পেলাই তেওঁ দল নাখলি তেওঁ নামি আহিলে আমাৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই। আপুনি কথাবিলাক আহিব লাগিব। আজি আপোনাৰ এতিয়া ৰিজাৰ্ভ বেংকৰ ওচৰত এপ্লিকেশ্যন পৰি আছে 1000 rupees এনাডাৰ আপোনাৰ লোন, আপোনাৰ মাৰ্কেটৰ পৰা লোন ল'ব লাগিব। আপুনি আজি আপোনাৰ মাথাউৰি বনাবলৈ আপোনাৰ হাতত পইচা নাই, আপুনি কি কথা কয়? আমি আমাৰ মানুহে কি আমি নিবিচাৰোঁ নেকি? আমাক এটা এনেকুৱা এটা বানমুক্ত এখন অসম ব্যৱহাৰী, কিন্তু তাকে কৰিবৰ কাৰণে এটা প্লেনিং লাগিব। তেওঁলোকৰ কি প্লেনিং আছে? তেওঁলোকে আজিৰ এই গণতন্ত্ৰত তেওঁলোকে বিৰোধী মুক্ত, কংগ্ৰেছ মুক্ত আপোনাৰ গণতন্ত্ৰৰ কথা তেওঁলোকে কয়, তেনেকুৱা কথা কোৱা আপোনাৰ দলে কি আপোনাৰ ইয়াত এই এনেকুৱা ধৰণৰ কাৰ্য মানে হেৰি ইমপ্লিমেণ্ট কৰিব পাৰিব? কেতিয়াও নোৱাৰে। আজিৰ যিটো ফাইনেন্সিয়েল আপোনাৰ যিটো অৱস্থা দেশৰ, আপুনি মোক কওকচোন, ইজ ইট পচিবল? কৰিবলৈ সম্ভৱ নে? আজি হোৱাং হোৱাৰ কথা কৈছে, হোৱাং হোৱা তেওঁলোকৰ, কিন্তু আমি সৰুৰে পৰা শুনি আছোঁ হাৰ্নি সিং দা ৰিভাৰ ব্ৰহ্মপুত্ৰ, ঠিক আছে, কংগ্ৰেছে নোৱাৰিলে, আপোনালোকে কি কৰিছে? হয়, কংগ্ৰেছে নোৱাৰিলে আপোনালোকে কি কি কৰিছে, আপোনালোকে কি কৰিছে, সেয়া কংগ্ৰেছে সেই অভিযোগ উত্থাপন কৰিছে। মই পুনৰ কৈছোঁ, লক্ষ্য মই আন বিষয়সমূহলৈ আহিব বিচাৰিছোঁ, কিন্তু সময়ৰ মানে যিহেতু নাটনি হ'ব, বানৰ যি সমস্যা সমাধান কৰাৰ অমিত শ্বাহে সপোন দেখিছে, সেই সপোন কেনেকৈ বাস্তৱায়িত হ'ব সেইখন আলোচনা কৰিলোঁ। সকলোৰে সদিচ্ছা থাকিলে স্বাভাৱিকতে এই সমস্যাৰ সমাধান হ'ব, বিৰোধী হওক কংগ্ৰেছ শাসক দলটো ঘেঁচা প্ৰয়োগ কৰাটো সময়ৰ আহ্বান। কিন্তু আন বহুকেইটা সমস্যা আছে প্ৰিয় দৰ্শক, অসমক জোৰলা কৰা আন বহুকেইটা সমস্যা আছে, বিশেষকৈ উন্নয়ন অসমক লাগিব, তাৰ সমান্তৰালকৈ অসমত আছে আইডেণ্টিটি পলিটিক্স। অসমীয়া অসমীয়া মানুহে অসমৰ বুকুত আত্মসন্মানেৰে থকাটো বিচাৰে, আৰু সেইখন আত্মসন্মান বাহাল ৰাখিবলৈ বিভিন্ন সময়ত আন্দোলন হৈছে আৰু বিভিন্ন দাবী উত্থাপন হৈছে অসমৰ দল সংগঠনৰ। অসমে এতিয়ালৈ অসমৰ জনগোষ্ঠী এতিয়ালৈকে জনজাতিকৰণৰ জনজাতিৰ মৰ্যাদা পোৱা নাই। অসম চুক্তি 1985 চনত স্বাক্ষৰ হৈছিলে, ইয়াৰ 6 নং দফা এতিয়াও ৰূপায়ণ হোৱা নাই, এতিয়াও অবৈধ বাংলাদেশী মুক্ত অসম হোৱা নাই, শুদ্ধ NRC হোৱা নাই। মই পোনে পোনে শাসক দলৰ প্ৰতিনিধিগৰাকীৰ ওচৰলৈ যাব বিচাৰিম, ডক্টৰ মহন্ত, হয়, দুবছৰৰ ভিতৰত এইখিনি সমস্যা সমাধান কৰিব পৰা যাবনে? আৰু যদি মই ৰিফ্ৰেছ কৰি দিওঁ কুৱেশ্যনটো, 2024 লৈ যিসকল অবৈধ বাংলাদেশী আছে সেই তেওঁলোক গাড়ী টোপোলা বান্ধি বাংলাদেশলৈ যাবনে? দুটা কথা, এটা হ'ল যিটো আমি প্ৰতিটো নিৰ্বাচনতে আমি যিটো কওঁ, আমি খিলঞ্জীয়া মুছলমানৰ কিন্তু বিৰোধী নহয়, আমি সেইখিনি মানুহৰ বিৰোধী, সেইটো যিটো আমি হেৰিৰ পৰা আহে, পূৰ্ববংগৰ পৰা, যিটো বংগমূলীয়াৰ পৰা আহিছে মুছলমান লোকসকল, এতিয়া এই সমস্যাটো সমাধানৰ কাৰণে আমি অতীজৰে পৰাই, যেতিয়াৰ পৰাই NRCৰ কথাটো আহিছিল তেতিয়াৰ পৰাই আমাৰ এটা বিৰোধ আছে, আৰু এইটো মহামান্য সুপ্ৰিম কোৰ্টৰ বিচাৰাধীন হৈ থকা কাৰণে যেনেধৰণে অসম চৰকাৰে বিচাৰিছিল সেইধৰণে আগবাঢ়ি যোৱা নাছিল, আৰু সেইকাৰণে এতিয়া চৰকাৰ আমাৰ এই বিশেষকৈ মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনে শাসনভাৰ লৈয়ে এইটো কৈছিলে যে এই বিশেষকৈ NRCৰ ক্ষেত্ৰত আমাৰ দাবী এইটোৱে যে কিছুমান অঞ্চলত আমি 20% ৰিভেৰিফিকেশ্যন বিচাৰিছোঁ আৰু কিছুমানত 10% বিচাৰিছোঁ। গতিকে সেই স্থিতিত আমি অটল। আমি এতিয়াও ভাবোঁ যে বংগমূলীয় বহুত মানুহৰ নাম এই NRCত আহিছে, আৰু সেইকাৰণে আমি এতিয়াও প্ৰতিবাদ কৰোঁ, এতিয়াও আমাৰ দাবী আছে আৰু আমাৰ শপতনামাও দিয়া গৈছে যে 20% আমাক ৰিভেৰিফিকেশ্যন লাগে প্ৰথম। আৰু এটা বিষয় আপুনি সুধিছিল, 6 নং দফা এতিয়া যদি চাই, যেনেকৈ 6 নং দফাক আত্মা বুলি কোৱা হয়, তাত কিছুমান অসম চুক্তিৰ আত্মা বুলি কোৱা হয়, তাৰ কিছুমান দফা য'ত প্ৰথম চাওক, আজি 69 বছৰত এই বিষয়টো আলোচনাৰ মজিয়ালৈকে অহা নাছিল, এইবাৰ এতিয়া যদি চাই বহুবাৰ, এতিয়ালৈকে 2-3 বাৰ, ইনফেক্ট আমাৰ অসম চুক্তি মন্ত্ৰীয়ে গৈ আচুৰ কাৰ্যালয়লৈকে গৈছে, আজিলৈকে কিন্তু কোনো যোৱা নাছিল। তাৰমানে এইটো বুজায় যে আমাৰ সদিচ্ছা আছে। এতিয়া কথাটো হ'ল, তেতিয়াহ'লে প্ৰব্লেম সমস্যাটো ক'ত হৈ আছে? এতিয়া কিছুমান সমস্যা য'ত ৰাজ্য চৰকাৰে যিখিনি পাৰে সেইখিনি আমি আগবঢ়াইছোঁ, যেনেকৈ আমাৰ ভাষা সুৰক্ষা হ'ব লাগে, ভাষা সুৰক্ষাৰ ক্ষেত্ৰত প্ৰতিখন বিদ্যালয়তে অসমীয়া ভাষা বাধ্যতামূলক কৰা হৈছে, কিন্তু কিছুমান সমস্যা য'ত কেন্দ্ৰীয় আৰু ৰাজ্য উভয় চৰকাৰে কৰিব লাগিব। এতিয়া যদি আমি কওঁ যে ইয়াত আমাৰ যিবিলাক নিগম নিকায় বা বিধানসভা লোকসভা এইবিলাকত যদি আমাৰ 100% ৰিজাৰ্ভেশ্যন কৰিব নোৱাৰি, তাৰ কাৰণে আইন এখন লাগিব, সংসদৰ মাজত আইন এখন গৃহীত কৰিব লাগিব, আৰু সেইকাৰণে আপুনি চাওক আন এখন কমিটি গঠন কৰি দিয়া হৈছে, তাৰে সেই যাতে প্ৰতিটো যিখিনি অন্ততঃ ৰাজ্যিক চৰকাৰৰ সহযোগিতাত যিখিনি পাৰি সেইখিনি যাতে আমি তাৰ সমাধান সূত্ৰ উলিয়াব পাৰোঁ। যিটো বেছ ইয়াৰৰ কথা কৈছে, বেছ ইয়াৰ 1971 বুলি কয়, যিটো মই অন্য সকলোৰ ওচৰলৈ যাব বিচাৰিম, ডক্টৰ মহন্ত, মই বেছ ইয়াৰ প্ৰসংগটো আহিম, আপুনি যিটো বিষয় উত্থাপন কৰিছে, এক এক ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰ, কিন্তু আমি এইটো সপোন দেখাইছোঁ ডাবল ইঞ্জিনৰ চৰকাৰ আপুনি উত্থাপন কৰিম, লক্ষ্য ওচৰলৈ যাব বিচাৰিম, ডাবল ইঞ্জিনৰ চৰকাৰৰ কথা, সপোনটো আমি এইটো দেখাইছোঁ, বিজেপি চৰকাৰখনে তেওঁলোকে যে ফাকিৰ চৰকাৰ, মই আগতেও কৈছোঁ আকৌ কম, তেওঁলোকে কৈছে 16 মে'ৰ পিছত বাংলাদেশী যাব লাগিব,
কিন্তু কেটা বাংলাদেশী হল মই আজি তথ্য উলিয়াই চাই দেখিছো যে তেওঁলোকে 2016ৰ পৰা এতিয়ালৈকে 2022 লৈকে মাত্ৰ 315 জন বাংলাদেশীক তেওঁলোকে খেদিবলৈ সক্ষম হৈছে এই তেওঁলোকৰ বাংলাদেশী মুক্ত তেওঁলোকে অসমৰ কথা কিন্তু তেওঁলোকৰ সদিচ্ছা আছে বুলি মহন্ত ডাঙৰে কৈ বিচাৰে কোনো সদিচ্ছা নাই তেওঁলোকে এটুক লৈ কেৱল ৰাজনীতি কৰি থাকিব বিচাৰে যদি তেওঁলোকৰ সদিচ্ছা থাকিলেহেঁতেন তেনেহ'লে আজি 6 বছৰে এই ধৰণে তেওঁলোকে NRCখন পেলাই নথলেহেঁতেন NRC কামবিলাক তেওঁলোকে আগবঢ়াব পাৰিলেহেঁতেন আজি আমি দেখিছোঁ যে তেওঁলোকে আমাৰ যিটো কাটাতাৰ যিটো আমাৰ অসমৰ মহন্ত ডাঙৰে কৈ বিচাৰে NRC উচ্চতম ন্যায়ালয়ত তদাৰকত চলি আছে কিন্তু ক্লজ 6 ৰূপায়ণ কৰিব পাৰিলে হয় ক্লজ 6 তেওঁলোকে ৰূপায়ণ কৰিব পাৰিলে আজি ক্লজ 6 মানে তেওঁ এটা ভুল কথা কৈছে যে আত্মা ক্লজ 6 বুলি কৈছে কিন্তু অসম চুক্তিৰ আত্মা আচলতে ক্লজ 5 আজি ক্লজ 5 উলংঘা কৰি CIA লৈ অনা হ'ল বাংলাদেশীক তেওঁলোকে ইয়াতে সংস্থাপন দিবৰ কাৰণে তেওঁলোকে ব্যৱস্থা কৰা আৰম্ভ কৰিলে আজি 6 নং দফা তেওঁলোকে সেই সময়ত কি কৈছিল যেতিয়া নাগৰিকত্ব সংশোধনী আইন আনিব লৈছিল তেতিয়া অমিত শ্বাহে কৈছিল যে আমি এখন 6 নং দফা সমিতি আমি বনাই দিছোঁ আৰু এই 6 নং দফা সমিতিয়ে যেতিয়া তেওঁলোকে প্ৰতিবেদন দিব আমি তাৰ দাড়ি কমাইডাল সলনি নকৰাকৈ আমি এইখন পাছ কৰি দিম আজি তাৰপিছততো কেন্দ্ৰীয় চৰকাৰে আজিলৈকে 6 নং দফা সমিতিৰ ৰিপৰ্টটো আজিলৈকে লোৱা নাই গতিকে এই চৰকাৰখনৰ যে তেওঁলোকৰ সদিচ্ছা নাই আজি তেওঁলোকৰ যদি সঁচাকৈ সদিচ্ছা আছে আমি ৰাইজৰ দলে বিচাৰোঁ যে Article 371A অধীনত মাটি আৰু সম্পদৰ অধিকাৰ অসমক হাতত দি দিয়ক আজি তেওঁলোকৰ যদি সদিচ্ছা আছে তেনেহ'লে Article 371D অধীনত আমাৰ অসমৰ মানুহৰ কাৰণে চাকৰিৰ অধিকাৰ আৰু আমাৰ যিমানবিলাক এডুকেশ্যনেল ইনষ্টিটিউট আছে তাত তেওঁলোকে সংৰক্ষণৰ অধিকাৰটো তেওঁলোকে দি দিয়ক আজি যদি তেওঁলোকৰ সদিচ্ছা আছে তেনেহ'লে Article 371F অধীনত তেওঁলোকে আমাৰ যিমানবিলাক আসন আছে বিধানসভাই হওক বা লোকসভাই হওক বা আমাৰ পঞ্চায়তৰে হওক টাউন কমিটিৰে হওক এই গোটেই বিশেষ মৰ্যাদা প্ৰদান কৰক সাংগঠনিকভাৱে বিশেষ মৰ্যাদা প্ৰদান কৰক মই এই কামটো কৰক তেওঁলোকে তেতিয়া কংগ্ৰেছৰ প্ৰতিনিধি গোপাল শৰ্মা ডাঙৰীয়াৰ ওচৰলৈ যাব বিচাৰিম মই বিচাৰি বিৰতি ল'ব লাগিব মই প্ৰশ্নটো আপোনাক কৈ দিওঁ প্ৰশ্নটো হৈছে গৃহমন্ত্ৰীগৰাকীয়ে কোনবোৰ সমস্যা সমাধানৰ কথা কৈছে আপুনি কিভাবে গৃহমন্ত্ৰীগৰাকীয়ে কোনবোৰ সমস্যাৰ সমাধান কৰিছে মোৰ লগত যিখন তালিকা আছে ডক্টৰ মহন্ত ডাঙৰীয়া এই তালিকাখনত বাৰু আপুনি ভাবেনে দুবছৰৰ ভিতৰত এইখিনি সমস্যা সমাধান হ'ব বানপানী ঘৰাখনীয়া পাহাৰ নিশ্চিতভাৱে আমি প্ৰচেষ্টা লৈছোঁ আৰু প্ৰচেষ্টা লৈছে হয় মই তাৰে সুফল মানুহে দেখা পাব সুফল স্বাভাৱিকতে দেখা পাব মই বিৰতি ল'ব লাগিব বিৰতিৰ পিছত গোপাল শৰ্মা ডাঙৰীয়াৰ ওচৰলৈ আহিম আচল দৰাচলতে গৃহমন্ত্ৰীগৰাকীয়ে কোন কোন সমস্যাৰ বিষয়ে কৈছে উত্তৰ পূৰ্বাঞ্চলত সেই বিষয়ে আপোনাৰ পৰা মন্তব্য ল'ব বিচাৰিম কিন্তু এই মুহূৰ্তত স্বাগতম জনাইছোঁ আমি এই অনুষ্ঠানৰ শেষৰটো খণ্ডত উপনীত হৈছোঁ 2024 চনৰ ভিতৰত অসমৰ সকলো সমস্যা সমাধান হ'ব এই প্ৰতিশ্ৰুতি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ হায়দৰাবাদত তেওঁ প্ৰতিশ্ৰুতি প্ৰদান কৰিছে আৰু যিগৰাকী আমাৰ ষ্টুডিঅ'ত বিজেপিৰ প্ৰতিনিধি আছে ডক্টৰ মহন্ত তেওঁ ক'ব বিচাৰিছে যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু এই প্ৰক্ৰিয়া চলি থাকিব যি সদিচ্ছা সেই সদিচ্ছাৰ অভাৱ হোৱা নাই মই পোনে পোনে কংগ্ৰেছৰ প্ৰতিনিধি কংগ্ৰেছৰ মুখপাত্ৰ শৰ্মা ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাম তাৰপিছত মই শ্যামকান্ত মহন্তৰ ওচৰলৈ যাম আপোনাক মই যিটো বিৰতিৰ পূৰ্বে প্ৰশ্নটো উত্থাপন কৰিছিলোঁ কোনবোৰ সমস্যাৰ কথা কৈছে কিন্তু এটা সমস্যা সমাধান কৰাৰ দিশে আগবাঢ়িছে চৰকাৰখন বিশেষকৈ আন্তঃৰাজ্যিক সীমা সমস্যা মেঘালয় আৰু অসমৰ সৈতে চুক্তি স্বাক্ষৰিত হৈছে আৰু সেই যি চুক্তি সেই চুক্তি কাৰ্যকৰী হৈছে সেই এটা সমস্যা সমাধানৰ দিশত আগবাঢ়িছে কিন্তু তাৰ বাদে আপাতদৃষ্টিত আৰু কি সমস্যা সমাধান হৈছে বুলি ভাবে বা অমিত শ্বাহ ডাঙৰীয়াই কি সমস্যাসমূহৰ সমাধানৰ কথা কৈছে বুলি ভাবে আপুনি এতিয়া কথাটো এনেকুৱা হৈছে বা 2024 চনত নিৰ্বাচনো আছে মই ৰাজনীতিৰ কথা কৈছোঁ দেই ৰাজনীতিৰ কথা কৈছোঁ ইলেকশ্যনৰ কথা কৈছোঁ আপোনালোকে তেওঁলোকে একো সমস্যাৰ সমাধানটো কেতিয়াও নকৰে যদি সকলোবিলাক সমস্যা সমাধানেই হৈ যায় তেওঁলোকে কি সমস্যা কি কাম কৰিবৰ কাৰণে তেওঁলোকে ভোট বিচাৰিবলৈ আহিব কথাটো তাতে আহিছেতো আপুনি মই আপোনাক একদম সঁচা কথাটো কৈছোঁ আপোনাক মই সঁচা কথাটো কৈছোঁ আপুনি চাব পেটাৰ্ণটো চাব মই অকণমান ওপৰ এনেকৈ আহিব লগা হৈছে যে তেওঁলোকে সদায় কৈ থাকে যে কংগ্ৰেছ ৰুল ষ্টেটবিলাকতহে আপোনাৰ কমিউনেল ৰাইটছ হয় তেওঁলোকে ৰুল কৰাবিলাকত কিন্তু কমিউনেল ৰাইটছ নহয় আপুনি কথাটো মন কৰিছেনে যদি তেওঁলোকে ৰুল কৰা ষ্টেটবিলাকত যদি কমিউনেল ৰাইট হয় তেতিয়া ক'ব যে ইয়াত মানে এই তেওঁলোকৰ গভৰ্ণমেণ্ট আছে গতিকে তেওঁলোকে মানে মাইনৰিটি মানুহবিলাকৰ লগত এইটো কমিউনেল ৰাইটছ কৰাই দিছে নকৰে তেওঁলোকে সেই আপোনাৰ য'ত নন বিজেপি আপোনাৰ আছে তাত আপোনালোকে তেনেকুৱা ধৰণৰ এটা সৃষ্টি কৰি পেলাই তাত মানে এটা তেনেকুৱা এটা ফ্ৰেঞ্জি তাত ক্ৰিয়েট কৰি পেলাই তাত মানে তেওঁলোকে কেনেকৈ শাসনত আহিবৰ কাৰণে চাইছে ইয়াত এতিয়া মই আপোনাক কৈছোঁ ইয়াত যদি ফৰেন নেশ্যনেল প্ৰব্লেমটো যদি খতমেই হৈ যায় চেচেই হৈ যায় তেনেহ'লে তেওঁলোকৰ ইছ্যু কি থাকিল আপোনালোকৰ চাওক আপোনাৰ যে আপোনাৰ বেচৰকাৰী সংস্থা NGO তেওঁলোকৰ এই সমৰ্থিত কৈছে যে প্ৰায় 80 লাখ আপোনাৰ বাংলাদেশী ইয়াত আছে অ'কে আছে যদি 80 লাখ বাংলাদেশী আছে আজি আপোনাৰ 2019 এই যিটো ট্ৰিবিউনেল আপোনাৰ পাতি থোৱা হৈছে ফৰেন ট্ৰিবিউনেল 19, 20, 21 1.5 লাখৰ ওপৰত আপোনালোকে তেওঁলোকে ডিক্লেয়াৰ কৰিব পৰা নাই 1.5 লাখৰ ওপৰত তেওঁলোকে
মানে ডিটেক্ট বিদেশি বিদেশি ডিক্লেয়ার কৰিব পৰা নাই আৰু তেওঁলোকে 3.5 খৰ বটা 3.5 খন যোৱাই নাই 3.5 খৰ তেনেকুৱা ওপৰ তেওঁলোকে ডিপোর্ট কৰিব পৰা নাই আপোনাৰ আৰু তাৰ ভিতৰত আপোনাৰ 125000 20000 তেনেকুৱা মানে সংখ্যাত আপোনাৰ মই একদম এক্সেক্ট ফিগাৰটো কোৱা নাই কিন্তু তেনেকুৱা হিকাৰ আকৌ আপোনাৰ হেতু নহয় বুলি তেওঁলোকক আপোনাৰ মানে মুক্তও কৰি দিছে গতিকে এই কথা আৰু সব ইণ্টাৰেষ্টিং কথা 6টাকে ডিটেনশ্যন কেম্পো আছে আজি কিছুদিনৰ আগত আপোনাৰ কোৰ্টে আপোনাৰ এই ডিটেনশ্যন কেম্পৰ পৰা এটা সময় পাৰ হৈ যোৱা সেই মানুহলোকে এৰি দিবলৈ কৈছে আজি আপুনি চাব এন আৰ চিৰ কথা আপুনি চাওক আমাক কংগ্ৰেছক দোষাৰোপ কৰে আৰে কংগ্ৰেছে এন আৰ চি তাহানিয়ে আনিছিলে যেতিয়া মেধি আমাৰ অসমৰ 2 নম্বৰ আমাৰ মুখ্যমন্ত্ৰী মেধি ডাঙৰীয়া আছিলে মেধি ডাঙৰীয়াৰ দিনতে প্ৰথম এন আৰ চিখন অনা হৈছিলে কিহৰ কাৰণে হৈছিলে যদি কংগ্ৰেছৰ আপোনাৰ সদ্ভাৱনা নাছিলে যদি কংগ্ৰেছৰ প্ৰতি অসম আৰু অসমীয়াৰ প্ৰতি তেতিয়াহ'লে ইয়াত অসম নাথাকিলে গোপীনাথ বৰদলৈ গোপীনাথ বৰদলৈ যেতিয়া অসমখন ভাৰতবৰ্ষৰ লগত আনিব খুজিছিলে তেওঁলোকে তেখেতসকলৰ জনসংঘৰ আগৰ যিটো মানে ৰূপ আপোনাৰ হেৰি হিন্দু মহাসভা তেওঁলোকে মুছলিম লীগৰ লগততো গভৰ্মেণ্টহে কৰি আছে বিজেপিয়ে কেতিয়াও নকয় মেধি আৰু গোপীনাথ বৰদলৈ সদস্য নাছিলে আপোনাৰ যিটো হিন্দু মহাসভা জনসংঘ তাৰপিছত আপোনাৰ মাজত কিছুদিন জনতা পাৰ্টি হৈ পেলাই আপোনাৰ বিজেপিলৈ আহিলে আল্টিমেটলি ৰুটটো সেইটোৱেইটো তেওঁলোকে আপোনাৰ সময়ত তেওঁলোকে যাক আপোনাৰ যাক গালি পাৰি পাৰি শাসনলৈ আহে তেওঁলোকৰ লগত মিলি পেলাই তেওঁলোকে চৰকাৰ কৰিব পাৰে আজি আমাৰ অসমতেই আপোনালোকে কিমান জিলা পৰিষদ তেওঁলোকে কৈছে আমি উন্নয়নৰ কাৰণে আমি তেওঁলোকৰ লগত AUDFৰ লগত আমি হাত মিলাই পেলাই আমি কাম কৰিছোঁ গতিকে তেওঁলোকে কথা কয় এটা তেওঁলোকে কৰে এটা গতিকে আপুনি যেতিয়াই অমিত শাহ ডাঙৰীয়াই ক'ব যে আমি এইখিনি সমস্যা আমি সমাধান কৰিব বিচাৰিছোঁ তেতিয়াহ'লে মই আপোনাক লিখি দিছোঁ তেখেতে সেই সমস্যাবিলাক কেতিয়াও সমাধান নকৰে কাৰণ যেতিয়ালৈকে এই সমস্যাবিলাক জীয়াই থাকিব তেতিয়ালৈকে তেওঁলোকে ইয়াত শাসনত বৰ্তি থাকিব আপুনি চাব এই 2023 চনত প্ৰথমে বিজেপি নৰ্থ ইষ্টলৈ আহিছিলে কেনেকৈ আহিছিলে জানেনে গেগং গাবৈয়ে কংগ্ৰেছ আপোনাৰ ভাঙি পেলাই বিজেপি আনিছিলে তেতিয়া আপোনাৰ চেণ্টাৰত বিজেপি চৰকাৰ আহিছিলে আৰু প্ৰথম আপোনাৰ সেইটো বীজ ৰোপণ হৈছিলে বিজেপিৰ জিলিয়াং আছিলে আপোনাৰ নাগালেণ্ডত আপোনাৰ অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াৰ আপোনাৰ এলায়েন্স আছিলে সেই বীজ ৰোপণৰ বহু পিছত আজি 2016 চনত বিজেপিলৈ আহিব পাৰিছে কেনেকৈ আহিব পাৰিছে তাতো নিজৰ মানে বিজেপিৰ তেওঁলোকৰ যিখিনি আগৰ পুৰণি যেতিয়া আপোনাৰ আছিলে কৰ্মী তেওঁলোকৰ দ্বাৰা অহা নাই তেওঁলোকে আপোনাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক য'ত আপোনাৰ আঞ্চলিকতাবাদী এটা তাৰ পৰা তেওঁলোকক আনিব লগা হৈছে আৰু পৰৱৰ্তী সময়ত কংগ্ৰেছৰ পৰা হেমন্ত বিশ্ব ডাঙৰীয়াক আনি তাৰপিছত সেই গোটেইখিনি মিক্স হৈ মই সেইটোৱে প্ৰশ্ন যে অমিত শ্বাহৰ এই কি তেওঁ কি সমস্যাৰ সমাধান কৰিব বিচাৰিছে তেওঁ একো সমস্যাৰ সমাধান কৰিব বিচাৰে নে আপুনি সেইটোৱে কৈছে ৰাজনৈতিক অভিসন্ধি হয় ৰাজনৈতিক অভিসন্ধি অমিত শ্বাহ গৃহমন্ত্ৰীগৰাকীয়ে এক যি প্ৰতিশ্ৰুতি দিছে সেই প্ৰতিশ্ৰুতি সফল কৰিবলৈ আপোনাৰ উন্নয়ন হ'লে BPL যিটো কেটেগৰী কি হয় কমে আপোনাৰ আজিৰ যিটো আপুনি চাব হাইলাকান্দিত 51% BPL বাঢ়ি গৈছে হয় আপুনি তাৰমানে সেইটোৱে আপোনাৰ আমি বেছি যাব নালাগে আগতে বৰ তৰুণ গৈ দোকান বৰ সুন্দৰকৈ কৈছিলে যে উন্নয়ন হৈছে হৈছেতো কেনেকৈ হৈছে কেলে গাঁওবিলাকততো মানুহবিলাকে গাঁৱৰ মানুহবিলাকে গাড়ী কিনিছে মটৰচাইকেল কিনিছে ইয়েছ ডেট ইজ দ্য ৰিফ্লেকশ্যন অফ ডেভেলপমেণ্ট আপুনি আজি যদি আপোনাৰ হাইলাকান্দিত যদি 51% যদি BPL বাঢ়ি গৈছে তেতিয়াহ'লেতো হ'বই আজি যদি 90 crores ভাৰতীয়ৰ উন্নয়নৰ পৰিভাষা ডাঙৰীয়া কেৱল গাড়ী কিনা মটৰচাইকেল কিনা হ'ব নোৱাৰে অৰ্থনীতি শাস্ত্ৰ জনা মানুহ ইয়াত আছে ডক্টৰ মহন্ত উন্নয়নৰ পৰিভাষা মোৰ বোধেৰে গাড়ী কিনা বা বাইক কিনা হ'ব নোৱাৰে ইয়াৰ বিশাল পৰিভাষা আছে মই শ্যামকানু মহন্তৰ ওচৰলৈ যাব বিচাৰিম মহন্ত ডাঙৰীয়া বানপানীৰ কথা পাতিলোঁ এতিয়া অন্যান্য সমস্যাসমূহ ইতিমধ্যে মই বৰ্ণনা দিছোঁৱেই অসমীয়াৰ এক আইডেণ্টিটি পলিচিটো অসমত আছে দিল্লী আৰু অসম পৃথক অসমৰ ৰাইজে অসমৰ বুকুত আত্মসন্মানে জীয়াই থাকিব বিচাৰে নিজৰ ভাষা সংৰক্ষণ কৰিব বিচাৰে নিজৰ সংস্কৃতি সংৰক্ষণ কৰিব বিচাৰে এতিয়া শংকিত কিছু পৰিমাণে বহিৰাগতৰ যি আগ্ৰাসনৰ পৰা শংকিত ই এক সমস্যা গতিকে এই বিষয়ত আপোনাৰ বিশ্লেষণ কি গৃহমন্ত্ৰীয়ে যি প্ৰতিশ্ৰুতি দিছে দুবছৰতে সকলো সমস্যা সমাধান কৰে অসম চুক্তি ৰূপায়ণ অবৈধ বাংলাদেশী মুক্ত অসম শুদ্ধ NRC যদিও তেওঁ তালিকাখন কোৱা নাই এইবোৰ যিহেতু সমস্যা আমি সেই তালিকাত অন্তৰ্ভুক্ত কৰি লৈছোঁ কি বিশ্লেষণ আপোনাৰ মই বিজেপিৰ চাইডৰ পৰাই বিশ্লেষণ কৰিব বিচাৰিছো বিজেপি কি কৰিব পাৰে মই কিছু ইমপ্ৰেক্টিকেল কথা কবলৈ নাযাওঁ তেওঁলোকে তেওঁলোকৰ ৰাজনীতিৰ গণ্ডীৰ ভিতৰত থাকি কি কৰিব পৰা যায় সেইখিনি মই ক'ব বিচাৰিম মাকো কৈছো মই প্ৰেক্টিকেলি পলিটিকেল এনালাইচিচ কৰিব চেষ্টা কৰিছো বিজেপি কি কৰিব পাৰে মহন্ত ডাঙৰীয়া 2 পৰা 2.5 মিনিট সময় কওঁ প্ৰথম কথাটো হৈছে কল্যাণজীয়া হিচাপে মই প্ৰথম যিটো মোৰ আহ্বান হ'ব যে 6 নং দফাখন কিবা এটা কৰক 6 নং দফাক তেওঁলোকৰ এটা কমিটমেণ্ট আছিলে হয় 6 নং দফা কমিটিৰ ৰিপৰ্টখন 100% নহ'ব পাৰে কাৰণ
কিছুমান ৰিকমেণ্ডেশ্যন দিয়া হৈছে যিটো হয়তো কনষ্টিটিউচনেলি ভেলিড নহয়, যিখিনি সংবিধানভাৱে বহিৰ্ভূত নহয় সেইখিনি 6 নং দফা বজাত কৰিব পাৰে প্ৰথম কথা। দ্বিতীয় কথাটো হৈছে NRC, NRCটো BJPয়ে কৈছে NRC ৰিভেৰিফিকেশ্যন কৰিব বিচাৰিছে, কৰক ৰিভেৰিফিকেশ্যন কৰক, কৰি পেলাই এখন শুদ্ধ NRC কিয় কৰিব নোৱাৰে, কৰা প্ৰক্ৰিয়া কিয় আৰম্ভ কৰিব নোৱাৰে, 2024ৰ আগত শুদ্ধ NRC প্ৰক্ৰিয়া আৰম্ভ হ'ল। তো যিখিনি ভুল হৈছে ভুল ভ্ৰান্তি আঁতৰাই 100% ৰিভেৰিফিকেশ্যন কথাখিনি কাৰ্যত পৰিণত কৰাৰ প্ৰচেষ্টা এটা আৰম্ভ হওক। দ্বিতীয় কথা, তৃতীয় কথা হৈছে যিটো কনষ্টিটিউচন ডিলিমিটেশ্যন, যিটো কথা কনষ্টিটিউৱেন্সি ডিলিমিটেশ্যন, সেই ক্ষেত্ৰত কিয় কাম কৰিব পৰা নাযায়, হয় আমাৰ খিলঞ্জীয়া মানুহৰ হাতত বেছি বেছি সমষ্টি আমি থকাটো বিচাৰিছোঁ, খিলঞ্জীয়াই হওক ভাৰতীয় মূলৰ মানুহৰ মাজত বেছিভাগ সমষ্টি থকাৰ কাৰণে এক প্ৰয়াস এইটো কৰা এটা এটা পলিটিকেল এজেণ্ডা আছে, সেইটো এজেণ্ডা কৰক, সেইটো এজেণ্ডা কৰিলে আমাৰ খিলঞ্জীয়াৰ কাৰণে মই ভাল হ'ব পাৰে বুলি ভাবোঁ। চতুৰ্থতে আলফা সমস্যাৰ লগতে NSCN, উত্তৰ পূবৰ এই NSCN সমস্যাটো সমাধান নহ'লে উত্তৰ পূবৰ উন্নতি নহয়, কাৰণ এই NSCN সমস্যাৰ লগত বা এই সন্ত্ৰাসবাদী সমস্যাৰ লগত আলোচনা প্ৰক্ৰিয়াৰ লগত এটা গোটেই ডেভেলপমেণ্ট প্ৰক্ৰিয়াটো জড়িত হৈ আছে, এটা প্ৰচেষ্টা আৰম্ভ হৈছে, এই প্ৰচেষ্টাটো শেষ হ'ব, কথা পাতিয়ে থাকিব নে সমাধান সূত্ৰ ওলাব, কাৰণ আলফা সমস্যাৰ সমাধান সূত্ৰত অসমীয়া যিখিনি জাতীয় স্বাৰ্থ সোমাব পাৰে, এই আলফা সমস্যাৰ সমাধান সূত্ৰৰ লগত NRC বা আমাৰ 6 নং দফা গোটেইখিনি মিলি এটা সমাধান সূত্ৰত অসমীয়া জাতিটো ভালকে বাচি ৰখাৰ কাৰণে বহুখিনি কাম কৰিবলগীয়া আছে এইখন চৰকাৰৰ, এইটো তেওঁলোকৰ মেণ্ডেটৰ ওপৰত, কাৰণ এই ৰাইজে ঢিল দল ভাঙি BJPক ভোট দিছে, খিলঞ্জীয়া অসমীয়া ৰাইজে বাকী ভাৰতীয় ৰাইজে ঢিল দল ভাঙি ভোট দিছে, তাৰ বিনিময়ত এটা সাংবিধানিক সুৰক্ষা লাগে, এটা জাতিটোৰ সুৰক্ষা লাগে, এই ক্ষেত্ৰত 2024ৰ আগত কিছু সঠিক আৰু কিছু কংক্ৰিট এজেণ্ডা লৈ অমিত শ্বাহ ডাঙৰীয়াই কৰিব বুলি আমি আশা কৰিছো। BJPৰ ৰাজনৈতিক গণ্ডীৰ ভিতৰত থাকি BJPক মই কৰিব খোজা নাই যে BJP ভোটাৰ বেছৰ বাহিৰত কাম কৰক, উইদিন ভোটাৰ বেছত কাম কৰক। মহন্ত ডাঙৰীয়া হয় BJPয়ে এইখিনি কাম কৰক, মই লক্ষ্য আপোনাৰ ওচৰত যাব লাগিব, লক্ষ্য বহু সময় তেওঁৰ ওচৰলৈ মই যোৱা নাই, মোৰ হাতত সময় 3 মিনিট বা 3.5 মিনিট আছে, আঢ়ৈ মিনিটত আপোনাৰ মতামত জানিব বিচাৰিম এইকেইটা সমস্যা সমাধানৰ ক্ষেত্ৰত চৰকাৰখনৰ কৰণীয় সদিচ্ছা। চৰকাৰখনে যদি কৰোঁ বুলি ভাবে তেনেহ'লে তেওঁলোকে আটাইবিলাক কামেই কৰিব পাৰে, কিন্তু এটা কথা ঠিক যে চৰকাৰখনে কামটো যেতিয়া কৰিবলৈ তেওঁলোকে সদিচ্ছা থাকিব, সেই সদিচ্ছাটো তেওঁলোকৰ কিমান আছে সেই কথাটো মূল কথাটো নিৰ্ভৰ হয়। আজি আমিতো দেখিছোঁ যে BJP চৰকাৰখনৰ এইবিলাকক লৈ কোনো সদিচ্ছা নাই, তেওঁলোকে কেৱল ৰাজনীতি কৰিব বিচাৰে, আৰু যদি যেতিয়াই দেখি পায় তেওঁলোকে যে তেওঁলোকৰ এজেণ্ডাত তেওঁলোকে সফল হ'ব পৰা নাই, তেওঁলোকে কাম কৰিব পৰা নাই, তেতিয়া তেওঁলোকে কিছুমান অদৰকাৰী কিছুমান বস্তু, হিন্দু মুছলমান কিবা জাতি জনগোষ্ঠীৰ মাজত কাজিয়া, এই বস্তুবিলাক তেওঁলোকে লৈ আহিব বিচাৰে। আজি আপোনালোকে চাওক, খুব স্পষ্টকৈ আপোনালোকে দেখি আছে যে কি ধৰণে আজি তেওঁলোকে উন্নয়নৰ কথা কৈছে, আজি উন্নয়ন আপুনি উজনিলৈ এবাৰ গৈ আহকচোন, মোৰ ঘৰ ডিগবৈত, আৰু ডিগবৈলৈ যদি আমি বাছেৰে যাওঁ ৰাতি মানে কঁকাল বিষত আমি শুব নোৱাৰোঁ, বিৰাট বেয়া হয়, একদম ৰাস্তাটো বেয়া, গোটেই অসমৰ ৰাস্তা বেয়া, গতিকে এনেকুৱা অৱস্থাত আমি উন্নয়নটো আমি কোনো দেখা নাই, কিন্তু তেওঁলোকে এহাতেদি তেওঁলোকে কেৱল ভোট ল'বৰ কাৰণে তেওঁলোকে কিছুমান তেওঁলোকে আঁচনি সৃষ্টি কৰি লৈছে, তেওঁলোকে হিতাধিকাৰী সৃষ্টি কৰি লৈছে, আৰু এই হিতাধিকাৰীৰ যিটো আঁচনি তেওঁলোকে সৃষ্টি কৰিছে, এই হিতাধিকাৰী আঁচনিও এতিয়া কিমান দিন চলাব পাৰিব তাৰ সন্দেহ আছে, আজি তেওঁলোকে লোন লৈ লৈ তেওঁলোকে এই হিতাধিকাৰী আঁচনিবিলাক চলাই থাকিবলগীয়া হৈছে, গতিকে চৰকাৰখনৰ আমি কোনো সদিচ্ছা আমি দেখা নাই, আমি দেখিছোঁ যে তেওঁলোকে কেৱল ইলেকশ্যনত জিকাৰ কাৰণে ৰাজনীতি কৰিব বিচাৰে, তেওঁলোকে কেতিয়াও উন্নয়নৰ কাৰণে তেওঁলোকে ৰাজনীতি কৰিব নিবিচাৰে, গতিকে আমি ভাবোঁ যে এই চৰকাৰখনক অতি সোনকালে তেওঁলোকক বিদায় দিব লাগে অসমৰ ৰাইজে, আৰু বিদায় দি এখন নতুন চৰকাৰ যাতে প্ৰতিষ্ঠা কৰিব পাৰে, আৰু নতুনকৈ যাতে গোটেই আমাৰ সমস্যাবিলাক আমাৰ অধিকাৰবিলাক যাতে আমি অসমৰ ৰাইজৰ হাতলৈ আমি লৈ আহিব পাৰোঁ তাৰ কাৰণে কাম কৰিব লাগে বুলি মই ভাবোঁ। হয়, যিধৰণে বিৰোধী বিৰোধা বিৰক্ত এখন নতুন চৰকাৰ মৰিচিকা যেন অনুভৱ হয়, মই আপোনাক 30 ছেকেণ্ডহে দিব পাৰিম। প্ৰথম কথা, ৰাজনৈতিক বিশ্লেষক শ্যামকানি মহন্তই কৈছিল NRCৰ ক্ষেত্ৰত, NRCৰ ক্ষেত্ৰত আমি অসম চৰকাৰে শপতনামা দিছোঁ, এইটো উচ্চতম ন্যায়ালয়ৰ বিচাৰাধীন হৈ আছে, যেতিয়াই আমাক তেখেতসকলে কৰাৰ অনুমতি দিব আমি কৰিম। দ্বিতীয়টো কথা, তেখেতে ডিলিমিনেশ্যন সমষ্টি পুনৰ নিৰ্ধাৰণৰ কথা কৈছিল, 2026লৈকে কেন্দ্ৰীয় চৰকাৰৰ উচ্চতম ন্যায়ালয়ে এই ক্ষেত্ৰত বাধা নিষেধ আমি কৰিব নোৱাৰোঁ। তৃতীয়তে 80 লাখ যে মুছলমান অহা বুলি কৈছে, বংগদেশীয় মুছলমান অহা বুলি কৈছে, কাৰ দিনত আহিছিল, যোৱা 6টা বছৰত আমি কাম কৰিছোঁ, সেইকাৰণে আমি ইতিমধ্যে আবেদন কৰিছো, তাৰে সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ব লাগে, তেতিয়াও এই ক্ষেত্ৰত বহুত সমাধান হ'ব। তৃতীয়তে আপুনি চাওক,
টু চাইল্ড পলিসির ক্ষেত্রে আমি যেটা আগবাড়িছো তেতিয়া কিয় আপত্তি করিব না এখন তো দাঁত বুঝিল ওটিকে অকল পঞ্চায়েতৰ ইলেকশন আজি 38 খন বিরোধীৰ প্ৰতিবাদ আপুনি আপোনালোকে বিরোধীৰ প্ৰতিবাদ কিছু বিষয়ত ইমান বেছি কৈ শুনে যে আগ না ভাই আৰু কিছু বিষয়ত বিরোধীৰ প্ৰতিবাদ আপোনালোকে নহয় তেনে ধৰণৰ পৰিলক্ষিত হৈছে এক সেকেন্ড মানে মই অনুষ্ঠান সামৰিব লাগিব তেওঁলোকে অসমৰ আজি ৰাজহৰ যেটো পজিচন মই আপোনাক কৈছো সেইখিনিয়ে এই সুদ তেওঁলোকে যেটো লোন লৈছে লোনৰ সুদ মৰা আৰু পেঞ্চনৰ পইচাৰে আপুনি পাব পাৰে বাকী পইচা নাই গতিকে এই ইমান ডাঙৰ মানে কিমানখিনি লাখ আপোনাৰ এই যুৱ তেওঁলোকক যদি সংস্থাপনৰ ব্যৱস্থা নকৰে তেওঁলোকক যদি সংস্থাপনৰ ব্যৱস্থা নকৰে হয় হয় তেওঁলোকক যদি সংস্থাপনৰ ব্যৱস্থা নকৰে তেওঁলোক বহিৰাজ্যলৈ যাব আৰু বহিৰাজ্যলৈ গৈ আমি কেনেধৰণে 50 জন বা অসমৰ পৰিসংখ্যাটো মই এই বিষয়ে এই মুহূৰ্তত শাউট কৰি আহা নাই কেনেধৰণে তেওঁলোকৰ মৃত্যু হ'ল আমি নিশ্চয় কৰি দেখিছোঁ মৰিগাঁৱত কেনেধৰণৰ মৃত্যুৰ বিভীষিকে হ'লে আমি নিশ্চয় কৰি দিছোঁ বহিৰাজ্যত কিছু পইচাৰ কাৰণে কাম কৰিবলৈ যোৱাৰ কাৰণে মই অনুষ্ঠান সামৰিব লাগিব প্ৰিয় দৰ্শক 2024ৰ ভিতৰত এইখিনি সমস্যা সমাধান হ'লে আমি সকলোৱে ভাল পাম কিন্তু হ'বনে সমাধান সেই ডাঙৰ প্ৰশ্ন চৰকাৰখনৰ সদস্যা আছে নাই সেই ডাঙৰ প্ৰশ্ন কিন্তু সমাধান হ'লে আমাৰ সকলো উপকৃত হ'ম সকলোৱে ভাল পাম প্ৰিয় দৰ্শক শুভৰাত্ৰি অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ কাৰণে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ শুভৰাত্ৰি